অন্তত আমি লুজাৰ এগ্ৰিমেণ্ট নকৰো এটো এটা war is won but everything else is lost. That's not the way. ঠিক একদম গুৰুত্বপূৰ্ণ কথা কৈছে কৰ্নেল দীপক চক্ৰৱৰ্তী মোৰ কথা হ'ল যে আজি সিজফায়াৰটো আজি নহলে কালি হ'ল হয় সিজফায়াৰটো হ'বই কিন্তু সিজফায়াৰটো হোৱাৰ আগত যেটো আমাৰ এইম আছিল যুদ্ধখনৰ সেই এইমটো আমাৰ মানে হ'লে নাই সেইটোৰ কাৰণে যদি আপুনি চাব যায় আপুনি চাওক আমি তাহাঁতৰ টেৰৰ কেম্পবিলাক সব ডিষ্ট্ৰয় কৰিছোঁ দ্বিতীয় নম্বৰ সিহঁতৰ যেটো এয়াৰ ডিফেন্স সিস্টেম আছে সেইটো আমি শেষ কৰিছোঁ আৰু তৃতীয়টো যেনেকৈ গ্ৰুপ কেপ্টেইনে কৈছে যে সিহঁতৰ যিবিলাক এয়াৰ বেছবিলাক আছিল সেই এয়াৰ বেছবিলাক আমি আজি নষ্ট কৰিছোঁ মোৰ কথা হ'ল যে আজি সিজফায়াৰটো যেনেকৈ হৈছে সেইটো তেনেকৈ হ'ব নালাগিছিল মোৰ ভাবে কাৰণ কিয় ইমান আমি এনেকুৱা এটা হাইপ কৰি দিছিলোঁ ইমান দিনে যে আমি এনেকুৱা কৰিম আমি পাকিস্তানক উইল ব্ৰিং হিম টু দ্য নিজ আমি এইটো কৰিম সেইটো কৰিম কৰিলোঁ কিন্তু যেতিয়া একচুৱেলি আমি উইনিং কিহত আছোঁ উই আৰ উইনিং আজি আমি এতিয়া আমাৰ যি আৰ্মি আছে তেওঁলোকে আজি আৰামত খোজকাঢ়ি গৈ পেলাই লাহোৰ ল'ব পাৰিলেহেঁতেন কিন্তু সেইটো নহ'লগৈ চ' সেইটো মনত এটা আমাৰ আক্ষেপ আছে কিন্তু মোৰ কথা হ'ল যে মোৰ কথা এইটো নহ'ব সিজফায়াৰখন যেতিয়া হৈছে এই সিজফায়াৰখন হোৱাৰ এটা বহুত ডাঙৰ এটা প্ৰেছাৰ আছে যেটো ডনাল্ড ট্ৰাম্পে আৰু ইউৰোপিয়ান মানে কাণ্ট্ৰিবিলাকে সেইটো খেলিছে ডনাল্ড ট্ৰাম্প এজন এনেকুৱা মানুহ যাৰ লগত মোদীৰ বহুত ভাল সম্বন্ধ আৰু সেই সময়ত তেখেতে যেটো এনাউন্সমেণ্ট কৰিলে এই এনাউন্সমেণ্টটো তেওঁ কৰিব নালাগিছিল তেওঁ সেই এনাউন্সমেণ্টটো কিয় কৰিলে যে মই কৈছোঁ পাকিস্তান আৰু ইণ্ডিয়াই সিজফায়াৰ কৰিব বুলি আমি ৰৈ আছিলোঁ যে কাৰণ আমাৰ যিখন প্ৰেছ কনফাৰেন্স আছিল সেইখন 6টা বজাত আছিল তো 6টা বজাত আমি ৰৈ আছিলোঁ যে 6টা বজাৰ সময়ত কিবা এটা ভাল এটা আমি শুনিম কিন্তু সেইটো নহ'ল সেইকাৰণে মই কৈছোঁ যে যেটো হৈছে এইটো ঠিকেই হৈছে কিন্তু যেনেকৈ হৈছে এইটো ঠিক হোৱা নাই হয় আমি ভাবিছিলোঁ যে আমি মিলিটাৰী লিডাৰশ্বিপে আমাক কথাটো ক'ব কি হ'ব কেনেকুৱা ধৰণৰ কথা এতিয়া তেওঁলোকে সঁচাকৈ কিমানলৈকে মধ্যস্থতা কৰিছিল ধৰোতে খৰ মাৰিছিল আৰু তেওঁলোকৰ মধ্যস্থতাৰ কাৰণে হৈছে নে আমাৰ সেনাই যি হেঁচা দিছে সেই হেঁচা পোৱাৰ পাছত হৈছে তাৰমানে মূল বিষয়টো হ'ল নহয় আপুনি যদি চাই যোৱাকালি পাকিস্তানৰ এম্বেচেডাৰ টু USA হি ৱেণ্ট টু হোৱাইট হাউচ এইবিলাক এতিয়া ওলাইছে কথাবিলাক and they went and begged to the কৈছে তেওঁলোকে কালি কান্দাকুটা কৰিছে বিশ্ব সম্প্ৰদায়ৰ পৰা সহায় বিচাৰিছে ফাইনেন্সিয়েল এড বিচাৰিছে আৰু না এইটো সেইখিনি তেওঁলোকে কৰিলে হৈ গ'ল তেওঁ ক'লে যে মানে সিজফায়াৰটো হ'বইটো নহয় তেওঁলোকে আজি যোৱা 3 দিনত 200-250 মান সিহঁতে ড্ৰোন আমাৰ তাত পঠিয়াইছিল ভাগ্য ভাল আমাৰ এয়াৰফ'ৰ্চ আৰু আমাৰ আৰ্মিয়ে ধুনীয়াকৈ সিহঁতক এখনকো ইণ্টাৰচেপ্ট কৰি পেলাই চব বন্ধ কি কৰিছে যদি নকৰিব দিলেহেঁতেন কেনেকুৱা এটা ডাইভাৰ্চিটিং এফেক্ট এটা হ'ল এই কথাটো কিয় ভবা নাই কোনো হয় গুৰুত্বপূৰ্ণ কথা কৈছে আৰু মই স্বাগতম জনাইছোঁ নিশিকান্ত লেফটেনেণ্ট জেনেৰেল ৰিটায়াৰ্ড স্বাগতম জনাইছোঁ ওৱান অফ দ্য ফাইনেষ্ট মিলিটাৰী লিডাৰशिप वी हैव इन आवर रीजन आपका पहला रिएक्शन प्रतिक्रिया जानना चाहता हूँ सीज फायर एंड स्टोरी बिहाइंड ये मेरा ख्याल है कि इतना अचानक सीज फायर हो गया तो कल का एक्शन में या जो हमारा जिससे पाकिस्तान का एयर बेसेस में अटैक किया है उसमें कुछ न कुछ उनको बड़ा नुकसान हो गया है उनको इतना नुकसान हो गया कि उनको सीज फायर के लिए रिक्वेस्ट करना पड़ा मेरे को तो ऐसा ही लगता है नहीं तो इतना जल्दी पाकिस्तान मानने वाला नहीं है तो उन्होंने मेरे ख्याल से जब अमेरिकन फॉरेन सेक्रेटरी रूबियो ने टेलीफोन किया था तब उन्होंने उस मौका को उठा करके वो सीज फायर के लिए वो रिक्वेस्ट किया होगा तभी आज दोपहर को करीब 15:35 यानी 3:35 में जब उनका DGMO ने हमारा DGMO को रिक्वेस्ट किया था कि हम दोनों के बीच में सीज फायर नहीं सीजेशन ऑफ वॉर लेकिन ये परमानेंट नहीं है ये परसों
12 बजे दोनों के बीच में दोबारा डिस्कस होगा। उसके बाद देखेंगे कि क्या हो रहा है। और ये सीज फायर मेरा ख्याल से नहीं है, क्योंकि हमारा फॉरेन मिनिस्ट्री का जो अनाउंसमेंट है उसमें नहीं बताया कि ये सीज फायर है। उन्होंने सिर्फ यही बताया है कि स्टॉपेज ऑफ वार। ये एक नया शब्द है, क्योंकि इसमें भारत नहीं चाहता है सीज फायर करके किसी को गलत फहमी ना हो जाए। सीज फायर में तो थोड़ा बहुत एग्रीमेंट वगैरह वगैरह भी आना पड़ेगा। तो मेरा अभी हमको इंतजार करना पड़ेगा 2 दिन और। लेकिन इसमें एक चीज है, अगर हम लोग ये लड़ाई रुक रहा है तो जो पनिशमेंट हमने पाकिस्तान को दिया है उससे तो उनका ये जो हरकत है बार बार इंडिया में टेररिस्ट अटैक करना, ये मेरा ख्याल से बंद नहीं होगा। इनको और थोड़ा बहुत ज्यादा पनिशमेंट चाहिए था, लेकिन चलो उन्होंने रिक्वेस्ट किया, हम लोगों ने मान लिया। और जिसने भी माना है उनका क्या क्या रीजन है, हम सर्विस से रिटायर हो गया, हमको मालूम नहीं है। तो फिर भी उनको समझाना चाहिए कि अगर भविष्य में इंडिया में कोई टेररिस्ट अटैक होगा तो इंडिया उसको एन एक्ट ऑफ वॉर लेकर के हम किसी भी तरह का पनिशमेंट उनके ऊपर लगा सकता है। एक पहले। नंबर 2, इनका काम है जो 4 टेररिस्ट जिसने गदर किया है उनको पकड़कर भारत में सौंपा जाए। और इसके आगे उनको ये भी समझाना, ये भी उनसे भी लेना चाहिए कि वो लोग किसी भी हालत में जितना टेररिस्ट फैसिलिटीज है उसको डिसमेंटल किया जाए। लेकिन अगर मेरा राय पूछेगा तो ये सब करने से भी पाकिस्तान सुधरेगा नहीं, क्योंकि ये पाकिस्तान जो है एक देश है जिसका जिंदा रहने का, जिसका एग्जिस्टेंस जो है टेररिस्ट को बढ़ावा देना है। अगर इनको परमानेंट पनिशमेंट देना है तो जैसे कि 71 में किया था, हमने उनका एक हिस्सा बांग्लादेश बना दिया, वैसा ही जो पाकिस्तान अभी जिस हालत में है उसको कम से कम 2-3 अलग अलग देश में बनाना जरूरी है। और वो तैयार भी है। आप सबको पता है, हम सबको पता है कि किस प्रकार से बलूचिस्तान में हर रोज प्रॉब्लम हो रहा है। उसके अलावा हमको पता है फाटा में क्या हो रहा है। उसके अलावा हमको पता है गिलगित बाल्टिस्तान का लोग जो शिया पॉपुलेशन है, जो सुन्नी नहीं है, वो नहीं चाहता है वो पाकिस्तान के नीचे रहे। और इसके अलावा सिंध प्रांत में भी ये जो पंजाबी डोमिनेशन है वो पसंद नहीं है। ये फॉल्ट लाइन को हम इस्तेमाल करके पाकिस्तान को कट टू साइज करने से ही मेरे ख्याल से उनका ये जो गंदी हरकत है, बार बार हमारे ऊपर हमला करना, बार बार हमारे ऊपर टेररिस्ट अटैक करना, ये बंद हो जाएंगे। इसको करने के लिए हमको डिटेल में प्लानिंग करना चाहिए, क्योंकि मिलिट्री सॉल्यूशन से हम उनको डिफीट करेंगे, हम उनको तोड़ेंगे, लेकिन फिर भी इंटरनेशनल कम्युनिटी आकर के हम सबको रोक लेंगे, क्योंकि वो भी एक न्यूक्लियर पावर है। और आपने देखा होगा कि पिछले 4-5 दिन में किस प्रकार से न्यूक्लियर ब्लैकमेल कर रहा है। हमको ही नहीं, पूरा दुनिया को, अमेरिका को, ब्रिटेन को, पूरा विश्व को ये न्यूक्लियर ब्लैकमेल कर रहा है। और कल क्या हुआ? कल उनको 1 अरब $1 बिलियन के ऊपर उनको लोन मिल गया। लोन क्यों मिला उनको? ताकि ये लोन से वो क्या करेगा, ये इनका इकोनॉमी रिकवरी के लिए बताया है अमेरिकन ने। लेकिन अमेरिकन को भी पता है इसमें से काफी हिस्सा जो है ये जो उग्रवादी का
फंडिंग में कुछ तो जाएगा, ये नहीं पूरा गारंटी नहीं कर सकता है कि ये नहीं जाएंगे। इनफैक्ट 2018 तक ये पाकिस्तान को अमेरिकन खुद ही फंड दे रहे थे, और जब उनको रियलाइज किया है कि पाकिस्तान ही है जो फंड अमेरिकन देता है, उसी से ही हथियार खरीद करके हकानी नेटवर्क को दे रहा है जो अमेरिका के खिलाफ लड़ रहा है, तभी उन्होंने फंडिंग स्टॉप किया था। ये सबको मद्देनजर रखते हुए मेरा ख्याल से हम लोगों को हमारा सिस्टम को काफी केयरफुल होना चाहिए, क्योंकि ये जो हमने अभी 3-4 दिन जो पनिश किया है, अच्छा पनिशमेंट किया है, लेकिन और भी थोड़ा सा जोर से पनिश करने से मेरा ख्याल से हमारा बच्चा, हमारा जो फ्यूचर का लोग आएगा, उनको अभी जो 22 अप्रैल को उन्होंने सफर किया वैसा ही ट्रेजिडी दोबारा सफर नहीं होगा मेरा ख्याल से। जय स्टे विथ अस। मैं आपको अनुरोध जनाइছোঁ মোৰ সৈতে থাকিবৰ কাৰণে, আৰু মই কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ। এটা গুৰুত্বপূৰ্ণ কথা, IMF-এ ধন কিয় দিলে? যোৱা আমি 2-3 বছৰত বিশ্বত যিকেইটা ডাঙৰ ঘটনা দেখিলোঁ, তাৰ ভিতৰত এটা ডাঙৰ ঘটনা হৈছে যে আমেৰিকাই নিজে বিশ্ব স্বাস্থ্য সংস্থা, এটা ৰাষ্ট্ৰসংঘৰ এটা স্বাস্থ্য সংগঠন, তাৰ পৰা আঁতৰি আহিছে। দ্বিতীয় ডাঙৰ ঘটনাটো হ'ল যে ইউনেস্কোৰ পৰা আমেৰিকা আঁতৰি আহিছে। তৃতীয় ডাঙৰ সংগঠনটো হ'ল যে ইউনাইটেড নেশ্যনছ হিউমেন ৰাইটছ কাউন্সিলৰ পৰা আমেৰিকা আঁতৰি আহিছে। চতুৰ্থ ডাঙৰ ঘটনাটো হ'ল যে ইউনাইটেড নেশ্যনছ ৰিলিফ এণ্ড ৱৰ্কছ এজেঞ্চি, তাৰ পৰা আমেৰিকা আঁতৰি আহিছে। আৰু এই ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনকেইটাৰ পৰা আঁতৰি আহি বাকীকেইটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ পেটাৰ্ণৰ ওপৰতো এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে, আৰু যি এটা প্ৰশ্ন হৈছে সেইটো হৈছে IMF বা তেনেকুৱা নিচিনা প্ৰতিষ্ঠান। IMF-ৰ পৰা তেওঁলোকে ধাৰ দিছে, 8 বিলিয়ন ধাৰ আছে, গতিকে ধাৰবোৰ উভতাবৰ কাৰণেও তেওঁলোকে মানে ধৰুৱাজনক বেংকে মাৰি পেলাবলৈ নিবিচাৰে, ধৰুৱাজন জীয়াই থকাটো বিচাৰে। এইটো মানে বহুতে সুধিছে কিয় দিলে, আমেৰিকানো কিয় বাধা নিদিলে? কাৰণ পইচাটো পাব লাগিব, EMI-টো দি থাকিবলৈ হ'লে ধৰুৱাজন জীয়াই থাকিব লাগিব। IMF-এ যিটো লোনটো দিলে তেওঁলোকক, তাৰ আগৰ কথাখিনি কেনেকুৱা আছিল যে আমাৰ যিজন মানে ED মানে এক্সিকিউটিভ ডাইৰেক্টৰ আছিল, তেখেতক বৰখাস্ত কৰা হৈছিল। প্ৰথম যিজন আছিল তেওঁক বৰখাস্ত কৰা কেইদিনমান আগত। কিয় কৰিছিল যে IMF-ৰ কিছুমান ৰুল আছে, তাৰমানে ইউ কেনট প্ৰটেষ্ট, ভেটো দিব নোৱাৰে, এবচেণ্ট থাকিব পাৰে। চ' সেইটো যেতিয়া কৰিলে, আৰু মানে মই আচৰিত হৈছোঁ আপুনি যিটো এটা কথা কৈছে যে হাউ কেন দে গেট মানি, হয়, আৰু আজি সেইটো পইচা তেওঁ বেয়া ব্যৱহাৰ কৰিছে। কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়া, আপোনাৰ প্ৰথম এই বিষয়টোৰ ওপৰত মন্তব্য। গুড ইভিনিং টু অল অফ ইউ। জয় হিন্দ। জয় হিন্দ। কৰ্ণেল হেমন্ত পাংগিং, চণ্ডীগড়। This is regarding the IMF funding at this time, and their timing is so correct. For me, I'm ex-military, ex-army. I spent 15 years in Jammu, Kashmir, and I took the first surgical strike in 1998. Similar incident had occurred long ago, but long time back. I was a major sahab. So 2-3 things I'd like to share with all of you. This is totally my personal opinion. In the government's wisdom, they have taken ceasefire. They have offered ceasefire and Pakistan has agreed. Well and good. Pakistan offered ceasefire and we agreed. Something like that. তেওঁলোকে প্ৰস্তাৱ দিছে, আমি মানে কিছুমান বস্তু মানে ফগ অফ ৱাৰ হৈ আছে এতিয়া, মানে ইট ইজ নট চ ক্লিয়াৰ, মানে ইমান ক্লিয়াৰ নহয় এতিয়া। মোৰ মানে কি ক'ব বিচাৰিছো, IMF is actually directly, as far as me I am concerned, is a terrorist funding agency. Very right. Yes. Now everybody knows since the creation, মানে যেতিয়া মানে পাকিস্তান বডি ছিলে তেতিয়াৰ পৰাই terrorist activity কৰে, and মানে everybody knows it is not Pakistan, it is terroristan. So I was, in 1992, I was 22 years old. Then I left Jammu Kashmir in 2006. Till then I was fighting. And I also used to think, moi mane bhabisilu ketia mane hek hobo, ketia khatam hobo. Ar major see
Pakistan independence paisile 1947 tar pisot 47-48 war hoise tar pisot 65 or hoise then dui tukura hol 1971 on then you see mane amar Northeastern group jiman ase underground group na everybody has trained in Pakistan, everybody, most of them they have trained in China or Pakistan, we all know it. So now let's see the next week or so till we dismantle and even if they agree, even if they sign, I don't trust it. I don't trust Pakistan. They are going to continue supporting all the terrorists and they will keep sending terrorists. Moi jetia asilu Jammu Kashmirot moi Afghan marilu. People from Chechnya se Sudanese eburok marisilu. Kiman marilu. Mane holo hek nohoy. So this has to be done along with cleansing in Kashmir. Kashmir has to be also cleansed. Otherwise, this problem will recur again and again. Ahi thakibo. Even my son joins the army, he will be also doing the same thing. It is nonsense. It is utter nonsense. You know, we all know what kind of person, what kind of country they are. Mane kenuka dekh ase ami sobe janu. Sobe jane. Holo mane ami we keep tolerating till when? Till when? এটা এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি উপস্থাপন কৰিছে আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক কথা পাতিম এইটো আপুনি অতি স্পৰ্শকাতৰ গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই ডাঙৰীয়া হয় স্পৰ্শকাতৰ বিষয় মানে পাকিস্তান জম্মু কাশ্মীৰ ভাৰতৰো কৰবাত একাংশত লোক আছে যি ভাবে যে আমি ধৰ্মীয় দৃষ্টিকোণেৰে যে আমি শৰীয়ত আইনৰে চলা উচিত শৰীয়ত শাসনেৰে বিশ্বখন হ'ব লাগে আৰু বিশ্বত কেৱল মাত্ৰ আমাৰ এই চৰ্চাত আমাৰ ধাৰণাৰে মানুহ থাকিব লাগে আৰু বেলেগ মানুহ থাকিলে আমি সহৱস্থান নকৰি তেওঁলোকক নিষেধ কৰিব লাগে এই থটছটো ভাবা মই কোৱা নাই যে 100% পাকিস্তানী বা 100% জম্মু কাশ্মীৰী কিন্তু একাংশৰ এই ধাৰণাটো আছে এই ধাৰণাটো যেতিয়ালৈকে নিষেধ নহয় তেতিয়ালৈকে এই পন্থাটো কতো শেষ নহয় আৰু আমেৰিকাৰ নিচিনা দেশে বুজি উঠিছে যে আমেৰিকাকে যি মানে সন্ত্ৰাসবাদে শিক্ষা দিছে কোপ দিছে তাৰ পিছত তেওঁলোকে কি কৰিছে গোটেই বিশ্ব দিছে গতিকে এটো আমাৰ কাৰণে আমি গুলি ফুটোৱা বন্ধ কৰিছো তাতকে বেছি একো নহয় কিন্তু মোৰ বুধেৰে আমি কেৱল মাত্ৰ এতিয়া গুলি ফুটোৱা ড্ৰোন পঠোৱা মিসাইল মাৰা বন্ধ কৰি ৰাখিছো সাময়িকভাৱে মই এটা ফুল ফ্লেজড অপাৰেশনাল মানে সিজ ফায়াৰ বুলিও নাপাবো আমাৰ মিলিটাৰী লিডাৰশিপ আজি এখন সংবাদমেল কৰিলে সকলোৱে জানে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ পৰা মই একবাৰ সেই বক্তব্য শুনাই ল'ব বিচাৰিছো सेना ने पूरी पश्चिम मोर्चे पर लगातार आक्रामक আজি সন্ধিয়া 6 বজাত অনুষ্ঠিত হোৱাখন 6 বজাত অনুষ্ঠিত হোৱাখন হয় গোহাঁই ডাঙৰীয়া আমি যদি সদায় ভাবি চাওঁ এই টেৰৰিজম এজ এ ষ্টেট পলিচি কোনখন দেশে ফলো কৰে এক্সেপ্ট পাকিস্তান হয় প্যালেষ্টিনিয়ান টেৰৰিজম আছে কিন্তু এজ এ ষ্টেট পলিচি চেচনিয়াত অলপ আছে এনেকৈ আছে কিখন মানে আছে কিন্তু কথাটো মেজৰ কাণ্ট্ৰি হুইচ ফলোজ দ্য পাকিস্তান কাল প্ৰজ্ঞসকলে কিন্তু সেই পলিচিটো কোনে হেৰি এনফৰ্চ কৰে কোনে এটাক এনকাৰেজ কৰে আৰ্মি গতিকে এই পাকিস্তানৰ বিষয়ে পাকিস্তান আৰ্মি ফুল্লি ইনভলভ I do not consider Mr. Sharif Prime Minister or Mr. Bhutto or Imran Khan, you know, I mean they are the one who wants to enforce Sharia law. I don't think so. Why army is involved, why army psych is involved, taru eta karon ase. Eta karon hobo dhar 1971 তেওঁলোকে যেনেকৈ হাৰিলে 93,000 প্ৰিজনাৰ ফৰ লৈ পেলাই আছিলে ইয়াতে আৰু তাৰ ভিতৰত কিন্তু বহুত অফিচাৰ আছিলে তেওঁলোকে যদি হয়তো মেজৰ বা কাৰ্ল আছে তেতিয়া তেওঁলোক গৈ পেলাই এটা চিফ হৈ গ'ল আই জানো এজন এয়াৰ চিফ যিখন এয়াৰ চিফ হ'ল হি ৱাজ এ POW
গতিকে সেইটো চাইড সিহঁতৰ মাজত আছে সেইটো যিটো আছে সেইটো সিহঁতৰ তেজত আছে যে আমি কেনেকৈ মানে এটা হেৰি বদনাম হৈ আহিছে কেনেকৈ হাৰি আহিছে যুদ্ধখন আৰু সেই তাৰ প্ৰতিশোধ তেওঁ ল'ব সেই তেতিয়াই কৈছিলে যে উই উইল ব্লিড ইণ্ডিয়া উইথ 1000 cuts এটা এটা বৰ মানে তেওঁলোকৰ নিকৃষ্ট মানসিকতাৰ প্ৰমাণ হিচাপে আৰু কিয় why they have taken a route to terrorism because they are not capable of fighting correct like a normal war normal defense force or military force they cannot they know as you all abi মই আগতে কৈছিলো কেইদিন হল within 5 days they come on their knees গতিকে they মাজে মাজে চেষ্টা কৰে যেনেকৈ কাৰ্গিলত কৰিছিলে একে অৱস্থা হ'ল কিন্তু ডিষ্টৰ্ট হিষ্ট্ৰী বিকৃত ইতিহাস ৰচনাত পাকিস্তানীৰ বৰ অগ্ৰগতি আছে আপুনি তাত চাব কেইদিনমানৰ পাছত পাকিস্তানৰ ইতিহাসত এখন তেওঁলোকৰ জয়লাভ বুলি লিখা থাকিব আমি জিকিছোঁ বুলি লিখা থাকিব আচৰিত কথা মই নিজে চালোঁ পাকিস্তানৰ স্কুলৰ পাঠ্যপুথিত আছিল যে 65 চনৰ যুদ্ধখন আমি জিকিছোঁ আৰু ভাৰতীয় সৈন্যই মানে টেংক চেংকেৰি পলালে আৰু ফটো এখন আছে টেংকৰ তে মই তৎক্ষণাত সেইখন ফটো লোকেট কৰিবলৈ চেষ্টা কৰি পঢ়ি মই নিজেও স্কুলৰ মানে ইণ্টাৰনেটত এটা ৰেফাৰেঞ্চ পাই বহুত কষ্ট কৰি বিচাৰি খুচাৰি উলিয়ালোঁ বোলে ঘটনাটো কি পিছত মই যোৱা সপ্তাহত 2-3 শ্ব' কৰিছোঁ সেই কনফ্লিক্টত থকা এই যে আমাৰ মানে আগবাঢ়ি গৈছিল যুদ্ধৰ 65 চনৰ যুদ্ধৰ সময়ত পিছত আমাক যেতিয়া ক'লে যে চুক্তিৰ পিছত বেক ট্ৰেক কৰা আমিতো 13 কিলোমিটাৰ উভতি গুচি আহিলোঁ উভতি অহাৰ সময়ত আমাৰ যিখিনি ভাঙা চিঙা টেংক আছিল তাতে থাকি গ'ল কাহিনীটো সেইটো যে আমি চুক্তিমতে য'ত আমি হাজিপিৰ ৰাখি দিলোঁ আমি 2 কিলোমিটাৰমান হাজিপিৰ ৰাখিলোঁ আৰু পাঞ্জাবৰ ওচৰত সৰু চুক এটা ৰাখিলোঁ 4 কিলোমিটাৰমান ৰাখিলোঁ কিন্তু সেই বস্তুটো কেনেকৈ ক'লে যে ভাৰতীয়বোৰ পলাই গৈছিল তহঁতৰ লাজ নহ'লে তহঁতে এই পলাই গৈছিলে আমাৰ প্ৰমাণ চা বুলি তাহাঁতে দেশৰ ল'ৰা ছোৱালীবোৰক মূৰটোত মানে ব্ৰেইন ৱাছ কৰিব পৰাকৈ এই ভাষণবোৰ দি থাকে আমি এতিয়ালৈকে পাকিস্তানৰ কনভিন্স কৰিব পৰা নাই যে যিমানখন যুদ্ধ তেওঁলোকে আমাৰ লগত লাগি গোটেইখনত হাৰিছে মাজে মাজে কয় কিছুমান আমি হোৱাটছআপ বা ভিডিঅ'ত দেখোঁ তেওঁলোকে নিজৰ কাণ্ট্ৰিক নিজে ক্ৰিটিচাইজ কৰে যে ইণ্ডিয়াটো পাকিস্তানৰ কেতিয়াও ইণ্ডিয়াৰ বিষয়ে কোনো এখন যুদ্ধত জিকিব পৰা নাই সেইটো কয় কিন্তু কথাটো মেজৰিটি অফ দ্য চিটিজেনছ অফ পাকিস্তান দে বিলিভ that they have won the war. In fact 1965 they celebrated victory day গতিকে তেওঁলোকে লুকুৱাই ৰাখিছিল ইমৰান খানে খেলি আছিল গমেই পোৱা নাছিল পিছতহে গম পালে বোলে আমাৰ সিখন দেশ হৈ গ'ল হয় মানে গম নাপায় লুকুৱাই ৰাখি বহু দিনলৈকে তেওঁলোকে মানে এই কথাটো কোৱা নাই যে তেওঁলোকৰ ইমান সোপা যুদ্ধবন্দী আছে 93,000 মানুহক এৰি দিছিল মোটামুটি মানে আমি যি কৰোঁ আমাৰ মানে মৰ্জিৰ নিচিনা কৰি পেলাই তেওঁলোকে পাহৰাই দিছিল দেশবাসীক একো কোৱা নাছিল সেইটো কাৰণে এতিয়া এইটো যিটো আমাৰ মানে অপৰচুনিটি আমাৰ আহিছে এতিয়া আমি যেতিয়া কৈছোঁ এইটো চিজ ফায়াৰ যুদ্ধখন বন্ধ হোৱা নাই কিন্তু আমি এতিয়া টাৰ্মছ এণ্ড কণ্ডিশ্যন এনেকৈ ৰাখিব লাগিব যে আৰু কোনোবাই কৈছিলে যে এনি এক্ট অফ টেৰৰিজম ইভেন এ স্মল এক্ট অফ টেৰৰিজম উইল বি টেকেন এজ এক্ট অফ ৱাৰ হয় এটা গুৰুত্বপূৰ্ণ মানে আমাৰ যুদ্ধখনতো কি হ'ল বিভিন্ন পৰিসংখ্যা আহি আছে মই প্ৰথমতে আমাৰ সংবাদ মেলখনৰ অংশটো শুনাই ল'ব বিচাৰিছোঁ General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. এটা গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে আমাৰনো কি হ'ল এটা প্ৰথম এটা ফিগাৰ মানে তাৰ প্ৰাথমিকভাৱে আমি সাধাৰণভাৱে ভবা কথাটো নহয় আমাৰ বিশেষজ্ঞসকলে বেলেগকৈ ভাবি কয় যে আণৱিক বোমা হোৱাৰ পৰা আণৱিক বোমা থকা যিকোনো এখন দেশত সেই দেশখনৰ 5টা এয়াৰফিল্ড প্ৰথমবাৰলৈ বিশ্বত ধ্বংস হৈছে ৱৰ্ল্ডত ন' হোৱেৰ নিউক্লিয়াৰ পাৱাৰ কাণ্ট্ৰিৰ মানে কোনো ধৰণৰ এই কোলাটাৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেমেজ হোৱা নাই আৰু এখন আণৱিক অস্ত্ৰ থকা দেশ বুলি কৈ থকা তাত 5টা এয়াৰফিল্ড হৈছে এয়াৰফিল্ডৰ মই যদি আজি পুৱাৰ এয়াৰফিল্ডৰ ভিডিঅ'কেইটা যদি দেখুৱাব পাৰোঁ এই 30 ফুট 50 ফুটমান গাঁত হৈছে এয়াৰফিল্ডত হয় এই যিটো এটমিক এনাৰ্জি বা নিউক্লিয়াৰ পাৱাৰ হিচাপে সিহঁতে যিটো এটা প্ৰক্সি কৰি আছে সকলোকে সদায় দম দি থাকে কি আমি নিউক্লিয়াৰ ইউজ কৰি নিউক্লিয়াৰ সেইটো একচুৱেলি
They may say, but I don't think they can use it so freely because they know the consequences. If they use nuclear bomb, then they will cease to exist. Correct. Absolutely. আজিলৈকে নহয় কোনো নিউক্লিয়াৰ কান্ট্ৰি কোনো নিউক্লিয়াৰ কান্ট্ৰিয়ে কি কৰা নাই ডেমেজ এয়াৰফিল্ড এইটো মানে হিৰোশ্বিমা আৰু নাগাসাকিৰ পিছত তাত কোনো হোৱা নাই চাওক তাৰমানে কেনেকুৱা নিউক্লিয়াৰ কান্ট্ৰি যদি হয় আমাৰ যেটো পলিসি আছে উই হ্যাভ এ পলিসি আমাৰ এটা পলিসি নো ফাৰ্স্ট পলিসি বাট পাকিস্তানৰ কোনো পলিসি নাই সো তাহাঁতৰ খেলিমেলিৰ মাজত যা যি ইচ্ছা তাকে কৈ দিয়ে এটা কথা হল ফাৰ্স্ট না আমি আমাক যদি কয় যে সেকেন্ড আমি সেকেন্ড আমাৰ কি আছে it means what we have 180 warheads ready today which are more than 10 megaton আমি যদি সেই 180 যদি 100 ত এৰি দিও পাকিস্তান নোৱা হৈ যাব 100 নহয় 30 10মান মেজৰ চিৰিত পৰিল নহব কিন্তু নহক আমি নকৰো আৰু নহক সেইটো নকৰো নহয় কৰিম যদি তেওঁলোকে কৰে নহয় যদি তেওঁলোকে নিউক্লিয়াৰ কি ব্যৱহাৰ কৰে বা কাৰণ নিউক্লিয়াৰটো যেতিয়া ব্যৱহাৰ কৰিব নহয় তেনেকে নহয় যে আজি মই উঠিলো আৰু নিউক্লিয়াৰটো পেলাই দিলো নহয় তাৰ ৱাৰ হেডটো হয়তো এটা জায়গাত থাকিব তাৰ ভেহিকেলখন যেটো মানে কি আছে এইটো বেলেগ জায়গাত থাকিব সেইবিলাক এসেম্বলি কৰা আৰম্ভ কৰে and today with the satellite you come to know where it is as soon as you come to know that they are preparing to send a nuclear weapon we will react so therefore আমি হুই না থাকো তেতিয়া no আমি হুই না থাকো that's the point so সেইকাৰণে নিউক্লিয়াৰ লৈ পেলাই পাকিস্তানে যদিও মানে খুব বেছি কথা কৈ আছে I don't think that সিহঁতে সেইটো কোনো মিনিং কৰে and সবে জানে America knows everyone knows but why Pakistan has been favored there is a different reason is this today Pakistan see our America's main শত্ৰু হল China now আৰু America's best friend হল Pakistan now Pakistanক যদি আমেৰিকাই নিজৰ ফালে আনিব লাগে তেতিয়াহলে এনেকুৱা কিবা এটা কৰিব লাগিব so that they from China পৰা লৈ আহে আৰু এই কাৰণে সিহঁতে কৰিলে কি এই যে এটু কৰিলে চাইনাক নকোৱাকে কৰিলে China was not involved nor Indian this thing was involved so it is the diplomatic this thing by the America to bring Pakistan to their fold. Hi. Lieutenant General Nisikanto, পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিছো. So apparently nuclear war is not happening, we are sure, and we will not be sleeping at the time of they are gathering kind of warheads and preparing for a nuclear attack. We have aerial supremacy and we will continue to do that. We'll continue to keep our strength on kind of air. আজিৰ তাৰিখত 5খন এয়াৰফিল্ড ধ্বংস হৈছে so we want action and we want kind of immediate kind of strong action from foreign forces also including US America to destroy terrorist camp terrorist kind of training facilities and launch pads. Lieutenant General Nisikant, I will want to add that why was Pahalgam attack done? Most of us agree that it was to disrupt normalization of J&K. But I will go a step further. I must also share with you that I was the head of the Pakistan desk for more than 4 years. And I was for 5 years senior most military intelligence officer of the country. Okay, so as I see Pakistan, General Munir was weakening. He is on an extension. He was weakening. His corps commanders were not listening to him. So, if you remember the speech which he gave. Sorry to interrupt. এই মুহূৰ্তত এটা ডাঙৰ খবৰ আছে পাকিস্তানে ceasefire violation কৰিছে যুদ্ধ বিৰতি উলংঘা কৰিছে আখনুৰ সেক্টৰত যুদ্ধ বিৰতি উলংঘা কৰিছে সৰু অস্ত্ৰ আৰু আৰ্টিলাৰি ফায়াৰিং হৈছে আমাৰ কিমান্তৰ ফাললে আৰু এই বিষয়টো এই মুহূৰ্তত এটা খবৰ আহিছে যে এই ৰাজৰি খণ্ডটো 2-3টা ডাঙৰ শব্দ শুনিবলৈ পোৱা গৈছে মেন্ধাৰতো 2-3টা শব্দ শুনিবলৈ পোৱা গৈছে কেটামান ঠাইৰ পৰা আমি হয়তো এতিয়াও আপডেট পোৱা নাই ৰাজৰি আকাশত ড্ৰোন দেখিবলৈ পোৱা গৈছে আৰু ক্লিয়াৰেন্স ৰিপৰ্টৰ কাৰণে ৰৈ থকা হৈছে কিন্তু
এই বিষয়টোক লৈ এতিয়া এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে চিজফায়াৰ ভায়োলেশ্যনৰ অভিযোগ আহিছে বৰ্ডাৰত কমপক্ষে 3টামান স্থানত এতিয়াও আছে পাকিস্তানৰ চৰিত্ৰ সলনি নহবও পাৰে আৰু আমাৰ এটা কমিটমেণ্ট আছে মানে আমি একদম মানে সাফিচিয়েণ্ট প্ৰপৰচনেট ৰিটেলিয়েটৰী একশ্যন আমাৰ পৰা দেখা যাব একদম 100% জেনাৰেল নিচিকান্ত পাকিস্তান ভায়োলেটেড kind of ceasefire agreement themselves. There must be a rogue element. That is expected from Pakistan because Pakistan survives on hatred for India. If you remember, even in 47-48, Pakistan army did not come immediately. They first sent the infiltrators. Rajakar. They tried to do the same thing in 1965 also. Now coming down to the why did they do it now is because General Munir wants his position to be strengthened. He is becoming weak, and Imran Khan's party would have taken out an agitation and other things. So he wants to preempt everything. And I will put it this way: I will put my money that maybe in another 3, 4, 5 months, he may become. There may be a coup in Pakistan. And he may remain in power maybe 5 to 10 years. That appears to be his aim, and that is why he wants to keep this bogey of anti-India activities which he has been doing for last so many years. But he has really speeded it up in the last 1 month or so, and he is a product of General Zia's time. General Zia was the one who brought about a change in the Pakistan army, that is, fundamentalists were allowed in the army post during General Zia. He introduced these various courts and others and made sure that it becomes a religious army. And one of the product is the present army chief. So definitely he will try to do all these things. But as far as ceasefire violation, which is just reported, I feel it is an opportunity for us to give them a tight slap and teach them a lesson that, okay, you cannot keep on behaving like a child, that somebody will come and console you. They must be taught a lesson, and it's a good opportunity for us that they have broken the ceasefire. Thank you very much. Hi, আহিছোঁ মই পাংগিং নাগৰ ওচৰলৈ ৰিটায়াৰ্ড কৰ্ণেল হেমন্ত পাংগিং along with this so-called off and on ceasefire activities, মানে ceasefire যে চলি আছে চলা নাই এনেকুৱা সিটুৱেশ্যনত আমাৰ ভিতৰৰ গণ্ডগোল কৰা মানুহবোৰক সবক এৰেষ্ট কৰিব লাগে জেল ঢালিব লাগে আৰু কাশ্মীৰত জেল নহয় মানে সাউথ ইণ্ডিয়া কেৰেলাত পঠাই দিব লাগে নৰ্থ ইষ্ট পঠাই দিব লাগে মানে মেইনল্যান্ড ইণ্ডিয়াত পঠাই দিব লাগে পুৰা ফ্যামিলি should be uprooted. Why they are feeding them, why they are guiding them, so many things are happening. You know, some correct action has to be taken. This we have been too lenient and for too long, and that's why these people that side from the terroristan country, they are taking advantage. Mane key difference, what difference does it make ki Ziaul Haq president hai na Munir president? It doesn't make any difference to us. We want peace, so we have to ensure peace. We don't care civilian hai na military hai udhar, so what does it matter to us? We should be at peace, they should also try to be at peace, which they will not be. वो तो destroyed country है मतलब योदी पूरा ही destroyed मतलब psychology is also destroyed, everything is bad about them, there's nothing good about them, absolutely nothing. So how do you negotiate and deal with such people? There's no negotiation, absolutely no. I don't advocate negotiation with them. এটো ঠিক গুৰুত্বপূৰ্ণ কথা কিন্তু আমাৰ একশ্যন মিলিটাৰী একশ্যন কেনেকুৱা হ'ব তাৰ এটা ধাৰণা আছে গতিকে মই সেই বক্তব্য শুনাই ল'ব বিচাৰিছোঁ understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force.
We remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. এটা কথা আকৌ এবাৰ শুনাই লৈছোঁ, হোৱাট এভাৰ একশ্যন ৰিকুৱাৰ্ড ফৰ দ্য ডিফেন্স অফ দ্য নেশ্যন উইল বি টেকেন। মাদাৰলেণ্ডৰ ছভাৰ্নিটি কোনো কম্প্ৰমাইজ কৰা নহয়। মানে যিটো কথা মতে হ'ব, আমি পলিটিকেল কথা ক'ৰবাত ডোনাল্ড ট্ৰাম্পে কৈছে বা কোনোবাই কৈছে কিবা কিবি কথা কৈছে, এইবোৰ চলি থাকিব, এইবোৰ বৰ ডাঙৰ কথা নহয়। মূল কথাটো হ'ল যে আমাৰ যি অপাৰেশ্যনেল মানে ইনচাৰ্জ আছে তেওঁ কি কৈছে, অপাৰেশ্যনেল যিসকলে অপাৰেশ্যন চলাব মানে বায়ু সেনাৰ মানুহ, গতিকে তেখেতে অপাৰেশ্যনেল কথা কৈছে। আৰু অপাৰেশ্যনেল লেংগুৱেজত চিজফায়াৰ ইত্যাদি বিভিন্ন কাহিনী কৈ থকাৰ পাছতো অপাৰেশ্যনেল ভাষাত কিন্তু তেখেতৰ কথা একদম স্পষ্ট, আৰু ইয়াত উত্তৰটো দি থোৱা আছে যে মানে হয়তো ভায়লেশ্যন হ'ব পাৰে বা খেলি মেলি হ'ব, আমি প্ৰপৰ্চনেলি দিম, আৰু এইটো মানে আমি নামি যোৱা নাই। তাকেতো মানে এইটো যুদ্ধবিৰতি হোৱা নাই, it is just a ceasefire. We have not stopped the action. We are not firing because they are not firing. Temporarily like boxing gloves are out. No, কিন্তু এটা ফায়ারিং হ'ব যদি ফায়ারিং কৰিলে ফায়ারিং হ'ব। অলরেডি ভয়টো আৰম্ভ হৈ গৈছে, আমি হয়তো proportionately retaliated, কিন্তু আমাৰ ডিফেন্স ৰিপৰ্টিং কৰোঁতে আমি অলপ ডিলে কৰোঁ আৰু আমি খুব ডিটেইল নকওঁ, গতিকে খন্তেক সময়ৰ পিছত আমি খুব ডিটেইল ক'ম, গম পাই যাম আমি। আমাৰ চেনেলৰ জম্মু কাশ্মীৰ, পঞ্জাব আৰু ৰাজস্থান, গুজৰাটৰ প্ৰতিখন জিলাত প্ৰতিখন বৰ্ডাৰ টাউনত কৰেছপণ্ডেণ্ট আছে। কাৰণ আমি যেনেকৈ News18 অসম নৰ্থ ইষ্ট আছোঁ, তাত News18 জম্মু কাশ্মীৰ আৰু লাডাখ আছে, তাত পঞ্জাব আছে, গুজৰাটৰ চেনেল আছে, ৰাজস্থানৰ এটা চেনেল আছে, তেওঁলোকৰ কৰেছপণ্ডেণ্ট আছে, আৰু আমি মুহূৰ্তে পাই আপুনি গম পাই যাব। গতিকে আমি পাই আছোঁ, মই হোৱাটছএপত দেখি আছোঁ আৰু মই নিজেও গ্ৰুপত এক্টিভিটি দেখি আছোঁ। কিন্তু তাত আমাৰ দুটা ঘটনা আছে, আমি ডিচিপ্লিন এখন দেশৰ আমি নাগৰিক, গতিকে আমাৰ সেনাবাহিনীয়ে কিমানলৈকে ক'বলৈ কয়, কোনটো ক'বলৈ কয়, কিমান সময়ত ক'বলৈ কয়। চৰকাৰে যেতিয়া সেনাবাহিনীক কৈছে আপোনালোকে কিমান সময়ত কৰিব, কেতিয়া কৰিব, কি মাত্ৰাত কৰিব, চৰকাৰে কৈছে, আমিও সেইটো কথা সেনাবাহিনীয়ে আমাক ক'ব কেতিয়া কৰিব, কিমান ক'ম, ক'লৈকে ক'ম। ফৰ এক্সাম্পল এতিয়া তেওঁলোকে কৈছে প্ৰথম দিনাই কয় আমি 5খন ইণ্ডিয়ান প্লেন পেলাই দিলোঁ। আজিলৈকে ইণ্ডিয়াৰ কোনো কোৱা নাই, প্ৰেছ কনফাৰেন্স এখনৰ কথাও কোৱা নাই। বাট এজ পাৰ নিউজ মানে কনফাৰ্ম নিউজ দে হেভ লষ্ট অলমষ্ট 10 এয়াৰক্ৰাফ্ট। কিন্তু সেই কথাটো that is the difference between a credible information and information. Defense minister কৈছে কি আমি 5খন ৰাফেল হেৰি কৰিছোঁ, যেতিয়া সুধে কয় বোলে ক'ত পাইছে, বোলে social media দিছে নহয়। When social media is no this thing, so they will be doing this thing, and we ceasefire is on, but they will start firing because maybe the army people they want to keep it, and with this excuse only they will bring down the civilian government and take over military. আমাৰ প্ৰথম কথা প্ৰিসাইজ আৰু প্ৰপৰ্চনেট এটা হৈছে, কিন্তু তাৰ পাছতো এইটো বিশ্বাস কৰিব পৰা যথেষ্ট থল হৈছে যে তেওঁলোকৰ আমাৰ সংবাদমেলসমূহত কোৱাৰ সিপাৰে অলপ ডেমেজ হৈছে, অলপ বা বহুখিনি ডেমেজ হৈছে। কিন্তু সেইখিনি আমাৰ চৰকাৰে আন্তঃৰাষ্ট্ৰীয় বিষয়, আভ্যন্তৰীণ বিষয়, অন্যান্য কাৰণত বা কৌশলগত বিষয় হিচাপে চব কথা আমাৰ সংবাদমেলত কৈ দিছে নিচিনা লগা নাই। এনেকুৱা নহয় যে দিনটোত যিমান কৰিছে 100% কৈছে, 10%, 2%, 3% কৈছে, বাকীখিনি কোৱা নাই। আৰু নাই কোৱা আমি সুধি নাথাকোঁ, ভাবিও নাথাকোঁ, হয় বুলিও নকওঁ, নহয় বুলিও নকওঁ, কিন্তু আমাৰ আস্থা আছে যে আমাৰ যথোপযুক্ত উত্তৰ দিছে। হয়, কিন্তু আজি যদি আপুনি যদি ছ'চিয়েল মিডিয়াত চাই পাকিস্তান, দিছ ইজ ফাৰ্ষ্ট টাইম ইট হেজ হেপেণ্ড। প্ৰথম কথা হ'ল সিহঁতৰ টিউটাৰ যিটো আছিল আগত যিটো বন্ধ হৈ আছিল এতিয়া খুলি দিছে এতিয়া। নাও ইউ কেন গেট দ্য মেছেজেছ ইন এক্স ফ্ৰম পাকিস্তান। চ' আজি যোৱাকালি আৰু আজিৰ ভিতৰত দেৰ আৰ লাৰ্জ নাম্বাৰ অফ ভিডিঅ'জ which have been uploaded from Pakistan about their problem. Number one. Number two, disinformation jitu Dev Sahabe koisil, that disinformation too is a matter of policy in Pakistan. It has happened from 1948 onward. They have used this disinformation every time, and they have always managed to give a shortfall kind of a thing. এটা কথা। 2 নম্বৰ কথাটো হ'ল যে এই নেইবাৰৰ কথাটো যিটো ওলাইছিল, মই ভাবোঁ যে নেইবাৰজন যদি আমাৰ বেয়া হয় তেনেহ'লে আমাৰ কাৰণে প্ৰব্লেম হয়। ডেমক্ৰেচি যদি নাথাকে আজি পাকিস্তানত, আমি কেনেকৈ সিহঁতৰ লগত কথা পাতিম, কিভাৱে কথা পাতিম, কোনে কথা পাতিব, কাৰ লগত কথা পাতিব। আজি নিউক্লিয়াৰ যিটো বাটনটো আছে,
Can you tell me কাৰ হাতত আছে সিহঁতৰ? Who has this? Is it Munir or is it Sharif? So এইবিলাক কথাবিলাকৰ কাৰণে rogue state-ৰ কাৰণে this becomes a problem to us. আজি হয়তো নাই সিহঁতে টেকটিক্যাল নিউক্লিয়াৰৰ কথা কয় যিটো মানে 0.5 0.1 মেগা দিছ সিহঁতে কয় যে আমি এটা বম এটা পেলাই দিম ক'বাত এটা পেলাই দিম সেইটো কিন্তু সিহঁতে কৰিব পৰা এটা শক্তি আছে যিকোনো মানুহে যেনে কৰিব পাৰে এইকাৰণে we cannot have a rogue state next to our country. নিউক্লিয়াৰ বমৰ ক্ষেত্ৰত এই অভিজ্ঞতাৰ পৰা যেটো আমাৰ মিলিটাৰী এক্সপাৰ্টসকলে কৈছে যিবোৰ হয়তো সংবাদ মাধ্যমত কোৱা নাই বা পেপাৰত লিখা নাই কিন্তু আমি কথা বতৰা পাতোতে যেটো গম পাইছো তাৰ আমাৰ গোহাইডাঙৰীয়া শুদ্ধকে ক'ব পাৰিব এয়াৰ সুপ্ৰিমেসি আজি আমাৰ ইমান অৱস্থাত আহিল তেওঁলোকে যদি ভাবে যে নিউক্লিয়াৰ এটা নিক্ষেপ কৰো তেওঁলোকে যদি খাজু কৰে আৰু মাৰেও আকাশ মাৰ্গত 2-3 কিলোমিটাৰ 4 কিলোমিটাৰ মান ওপৰলৈ আহালৈ তেওঁলোকৰ টেৰিটৰিৰ পৰা আমাৰ ইয়াৰ পৰা ৰিএকচন হ'ব আৰু তেওঁলোকৰ টেৰিটৰিতে পৰি তেওঁলোকৰে আটাইতকৈ বেছি ডেমেজ হোৱাৰ সম্ভাৱনা বেছি থাকিব মই বায়ুসেনা বাহিনীৰ বিষয়ে বিশেষ নাজানো আৰু কিমানলৈকে কথাখিনি ক'ব পাৰো সেইটোও নাজানো কিন্তু গোহাইডাঙৰীয়া যেহেতু একদম ডাইৰেক্ট মানে সেই ঠাইৰ মানুহ কিন্তু এটো এটা কথা এবাৰ সকলোৱে কৈছে যে 20 মিটাৰ ওপৰলৈ উঠিলে আমাৰ S400 এ সুদৰ্শন চক্ৰ সিস্টেমে গম পায় যে 20 S400 এ যদি 20 মিটাৰ ওপৰলৈ উঠিলে গম পায় তেওঁলোকৰ যিকোনো এৰিয়েল ভেহিকল তেনেহলে নিউক্লিয়াৰ লৈ উঠিব আমাৰ কিমানখন S400 গম পাব আৰু সেইখিনি আমাৰ কমান্ড হেডকোৱাৰ্টাৰ বা কিমানক ফায়াৰ কৰি তাতে পেলাই দিব লাগিব আৰু এটা কথা গতিকে নিউক্লিয়াৰ ৱেপন আহি প্ৰথমতে পোৱাৰ আগতে এনেকুৱা কথা আছে কিন্তু নহক আৰু আমি নিউক্লিয়াৰ নহয় কিন্তু আৰু এটা কথা মই ক'ব পাৰো যে আজি যেটো এয়াৰ ডিফেন্স সিস্টেম ইণ্ডিয়াত আছে hey that has become operational not very long back about say 3 or 4 5 years back etia right from the Kashmir to if not till Kanyakumari at least in Maharashtra Bombay it is a seamless organization that mane there is no gap gotike anything happens getting airborne from Pakistan would be detected and apni jitu kore 20 meters 30 feet gotike there is no chance that drone hok plane to noire every item will be detected and every item accordingly one is for detection okay that identification and therefore destruction hey how will this next step for detection or identification which weapon will take current you take a drone as it drone is not detected by not destroyed by S4 is too big these are taken by short I mean short missiles কিন্তু এবাৰ হেতু কথা মই শুনিব পাইলো আমাৰ মানে সেনা বাহিনীৰ আমাৰ ইমান দক্ষতা আছে 100% ড্ৰোনে টেকনলজিৰে ডেস্ট্ৰয় হোৱা নাই বহুতখিনি মেনুৱেল মানুহে মানে এইটো এটা কথা মই কথা কৈছো যেনেকে বহুত আহিছে কি আমাৰ সিহঁতে আমাৰ যিবিলাক S4 মানে এমিনিশন হেড কৰিছে দ্যাটস এ মিস ইনফৰমেশন কাৰণ আমাৰ যিবিলাক মানুহ এইবিলাক ম্যান কৰি আছে দে নো হোৱাট এই নহয় যে সিভিলিয়ান দৰে একো নহয় দে নো so if their empty drones are coming or normal drones are coming all people are not stupid they will give the fire as missiles so that's a misinformation and people should know similarly like they say we have accepted the ceasefire it's not that we know them and yet not like Prithviraj Chauhan ki we leave them free we are alert we have just given them a chance chalo dekho it kya karta hai now if they have fired we will be firing back এটা আপনি ভাল কথা কৈছে পানি পুরা পথৰ ইন্টাৰনেশ্যনেল কমিউনিটি জীৱনতে আত্মসমৰ্পণ কৰাৰ পিছত চুক্তি কৰি আমি সন্ধি কৰি পেলাই গুচি যাবলৈ দিলো পিছৰবাৰ হে Prithviraj we are not Prithviraj Chauhan now Prithviraj Chauhan নহয় যে পিছৰবাৰ আমাৰ বুকু চুৰি মাৰি that has to be understood main thing and so and like we are not doing it because the international community has said no Modi must have planned and it's not that they are not going to be forced you have seen in the time of when the Russian oil was being bought by us everybody was shouting ki we will do this thing we did not he just said ki you climb the nearest gum tree we will do what we want so if Modi has accepted this ceasefire I'm quite sure he's got in his mind what he has to do because now he has to also agree to others also we cannot say ki kisi ka baat nahi sunenge we have to listen to everybody in the meantime we know what is to be done our limited aim was to give Pakistan a kick and that has been given I don't think anybody ever imagined
India will fire like this, go not only cross the, earlier we never even crossed the LOC. In 1998, Vajpayee gave clear order, even Air Force won't cross the LOC. But now LOC is between only India and Pakistan. IB, when you violate IB, that is a very grave crime at international level. But this time we have violated the IB, we have gone across and kicked the hell out of them. So if we have done this, Pakistan knows कि Modi से पंगा लेना, it's better to avoid that. And that lesson they have learned कि ये मोदी जो बोलता है करता है, जो नहीं बोलता है वो भी करता है, बोलता कुछ है और करता कुछ है. बोल रहा कि पानी बंद कर देंगे, लेकिन पानी खोल लिया, फ्लड हो गया, फिर बंद कर दिया. So they know कि मोदी के साथ पंगा नहीं लेना है. And if he has accepted the ceasefire, that means he has achieved his aim. And he, but ये नहीं कि अभी सो जाएंगे. He is ready and he told people कि कुछ करते ही ठोक देंगे. আমি চৰ্চা কৰি থাকিম, এটা সব ভিডিঅ' পিছত ঘূৰি আহিম. কোনটো কোনোবা এটা দেখুৱাচোন, মাত্ৰ মাইথন ষ্টিল হে দিব, ঠিক আছে নে? ষ্ট্ৰং মানে মাইথন ষ্টিল কোনটো? জন্মদাত্ৰীৰ আশীষ লৈ দেশমাতৃৰ সেৱালৈ ওলাল এজন জোৱান. ভাৰত পাকিস্তানত যুদ্ধৰ দামামা. যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান. এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ. দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দেহজাৰীৰ এইজন CRPF জোৱান. এমাহৰ ছুটীলৈ ঘৰলৈ আহিছিল দামোদৰ, কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটী. নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ. নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী. বিচাৰিলে সকলোৰে আশীৰ্বাদ. কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে, গতিকে মই যাব লাগে যেনেকৈ নহওক. মোক 24 ঘণ্টা সময় দিছে. তো এতিয়া মই যাবলৈ ওলাইছোঁ, কাৰণ মই CRPFত চাকৰি কৰোঁ. মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন, জম্মু কাশ্মীৰ. কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট, পাকিস্তান সীমা. এতিয়া মই ছুটী মানে কি শেষ হোৱাই নাই. ছুটী এৰি মই যাব লগা হ'ল, কাৰণ আগতে দেশৰ সেৱা, পিছতে আপোনাৰ ঘৰৰ. যেতিয়া মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাইজে যাতে মোক আশীৰ্বাদ দিয়ে, যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ, আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ. মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ. অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালেও বিদায় দিলে দেশক সেৱা কৰিবলৈ. পত্নী, কন্যা, মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটী. কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী, যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী. নিপাত যাওক সন্ত্ৰাসবাদী, পেহেলগামৰ নিহতই পাওক শান্তি. ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী. নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট. 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে. ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে, আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকী থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে. BCCI ने यह निर्णय लिया है कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है. उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं, फ्रेंचाइजी और ब्रॉडकास्टर, सबसे बात करके नए शेड्यूल की घोषणा की जाएगी. হয়, BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকী থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে.
খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI। IPL 2025-ৰ বাকী থকা খেল বাতিল, নিৰাপত্তাৰ খাতিৰত বাতিল IPL-ৰ বাকী থকা খেলসমূহ। উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত। কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCI সদৰি কৰিছে এই সিদ্ধান্তৰ কথা। উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদীয়ে। গতিকে বিভিন্ন দিশ চালি জাৰি চাই অৱশেষত BCCI ল'লে এই সিদ্ধান্ত। বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যি নেকি IPL, ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে। ভাৰতত অনুষ্ঠিত হৈ থকা এই IPL-ৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPL-ৰ উন্মাদনা অব্যাহত আছিল। কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ল'লে এই সিদ্ধান্ত। BCCI লোৱা এই সিদ্ধান্তক আদৰণি পিছত স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ সুদূৰ প্ৰসাৰী হ'ব পৰা খবৰটো, পাকিস্তানে জম্মু আৰু কাশ্মীৰ সীমান্তত যুদ্ধবিৰতি ভংগ কৰিছে আৰু গুলীবৰ্ষণ কৰিছে। আৰু ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ ভাৰত চৰকাৰে সীমান্ত সুৰক্ষা বাহিনীক কৰ্তৃত্ব প্ৰদান কৰিছে, পূৰ্ণ কৰ্তৃত্ব। ইয়াত দুটা প্ৰথম কথা ইয়াত সোমাই আছে। এটা কথাটো হৈছে যে প্ৰত্যক্ষভাৱে ইয়াত সেনাবাহিনীয়ে আমাৰ সশস্ত্ৰ সেনাবাহিনীয়ে আমাৰ ইয়াত প্ৰত্যুত্তৰ এতিয়ালৈকে দিয়া নাই। হয়তো সেই আমাৰ সেনাবাহিনী এতিয়াও নিয়োজিত হ'ব পৰা পৰ্যায়ৰ বা সিমান ইণ্টেনচিটিৰ সেই পৰ্যায়ৰ আক্ৰমণ হোৱা নাই, প্ৰথম কথা। হয়তো আক্ৰমণৰ পৰ্যায় তাতকৈ কম। দ্বিতীয় কথাটো হ'ল যে সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আছে। আমাৰ হাতত যিকেইটা খবৰ আছে মই গোটেই খবৰকেইটা এটা এটাকৈ ক'ব বিচাৰিছোঁ। পুনৰ সীমান্তত যুদ্ধবিৰতি উলংঘা, 3 ঘণ্টাও ৰ'ব নোৱাৰিলে নিজে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দি ৰাজৌৰি বাৰামুলাত 2-3টা বিস্ফোৰণৰ শব্দ শুনা গৈছে। জম্মুৰ আখনুৰ আৰু পুঞ্চ সীমান্ততো এনেধৰণৰ ঘটনা সংঘটিত হৈছে। জম্মু কাশ্মীৰ উধামপুৰত ড্ৰোন দেখা গৈছে আকাশত। সীমান্তত যুদ্ধবিৰতি উলংঘা 3 ঘণ্টাও নহ'ল আৰু নিৰ্লজ্জ পাকিস্তানৰ এনেধৰণৰ কাণ্ড। আমাৰ ফালৰ পৰা কি ব্যৱস্থা লোৱা হৈছে, এখন চহৰত মই নামটো খন্তেক সময়ৰ পিছতে আমি ক'ম, এখন চহৰত ষ্ট্ৰীট লাইটবোৰ কেৱল মাত্ৰ নুমুৱাই দিয়া হৈছে। তাৰ বাহিৰে বাকী সম্পূৰ্ণ ব্লেকআউট ঘোষণা কৰা হোৱা নাই। আৰু সীমান্তত BSF-এ এবাৰ কামান চম্ভালিছে, BSF-এ উত্তৰ দিছে, প্ৰত্যুত্তৰ দিছে। আৰু এতিয়ালৈকে আমি এই কথা যাৱতীয় যি মুখ্য কাৰ্যালয়সমূহ আছে তাৰ পৰা News18 নেটৱৰ্কে নিশ্চিত কৰিছে যে BSF-ৰ সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে। BSF-এ যথাযথ আৰু উচিত প্ৰত্যুত্তৰ দিছে। আৰু শ্ৰীনগৰ বিমানবন্দৰৰ ওচৰত বিস্ফোৰণৰ শব্দ, জম্মুৰ বিভিন্ন ওচৰতো 2-এটা শব্দ শুনিবলৈ পোৱা গৈছে। আৰু বাৰামুলা, জম্মু, শ্ৰীনগৰত এতিয়া ব্লেকআউট ঘোষণা কৰিছে। এই মুহূৰ্তৰ খবৰ, ব্লেকআউট ঘোষণা কৰিছে। আৰু শ্ৰীনগৰ বিমান ঘাটিত চাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে। অৱশ্যে শ্ৰীনগৰত পুনৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে। জম্মুৰ বিভিন্ন স্থানতো বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু সেনা সক্ৰিয় কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু পাকিস্তানে শিক্ষা নলয় এই কথাটো নিশ্চিত। মই লেফটেনেণ্ট জেনেৰেল নিশিকান্ত ডাঙৰীয়াৰ ওচৰত গৈছোঁ। নিশিকান্ত ডাঙৰীয়া, চ' ceasefire violation again in Jammu Kashmir border. Unprovoked ceasefire violation from Pakistani side. Lieutenant General Nisikant. See, like, I'll put it this way, trusting Pakistan is a very difficult job. And as I had brought out in the beginning itself, they require massive punishment. And right from the time the nation was formed, they have been trying to cheat us. Like as I brought out in 47, 48, they sent the infiltrators in. 65, they sent infiltrators. Again, in 71, their whole almost army was captured, but we released. They are not thankful. They resorted to insurgency, terrorism in J&K. So trusting Pakistan is very, very difficult.
That is why I have always insisted that they must be punished because they are aware that they will receive only little punishment. The punishment must be so heavy that they cannot think of doing it again. They feel that they will get away with it. And that is why they have violated it again. I really do not know what is their aim, but as I brought out, it appears to me General Munir had 2-3 aims. One was basically he's trying to unite Pakistan under the name of nationalism, but more than that is he himself wants to retain his power, and lastly, make sure that J&K does not return to normalcy because Pakistan survives on instigating trouble in J&K. Thank you very much. Right, very true. But we must keep in our minds that there are 3 Pakistan. One is political Pakistan, urban Pakistan. Second is military Pakistan. And third is kind of run by the terrorist Akaz. So who is doing? What is their intention? I fully agree with you. Who is instigating whom? So ये एक बार ध्यान पे रखना पड़ेगा. You have vast experience of handling Pakistan. So you are the right person to kind of comment. You see, what is most surprising thing is the American Foreign Secretary rang up the Chief of the Army Staff before this venture of so-called stopping the firing. Imagine in our country, can we imagine some foreign power ringing up our army chief and not the defense minister or not the foreign secretary? So ideally, as a foreign secretary, he should have rang up the foreign minister. But that did not really happen. He rang up the chief of the army staff. And that means it is through the chief of the army staff all the negotiations were going on. Others are all, as you brought out, more or less for namesake. And another thing which we have to always remember is the so-called mujahideen, so-called terrorists, so-called all these Lashkar-e Toiba and Hizbul Mujahideen, they are considered as a strategic asset by the Pakistanis. And you saw the funeral. In the funeral, the whole Pakistani army, official, police had come up, and the terrorist has been draped in a Pakistani flag. So terror nation. How the nation is surviving. It's a terror nation, formally. We can call them a terrorist nation. So this terrorist, whom we call terrorist, is being given such a huge respect in Pakistan. Nowhere is anywhere is unthinkable, but it's only possible in Pakistan that he is being respected, and he really tries to control I have my doubt whether the civil administration is being able to run anything without the blessings of the military, and the involvement of terrorists in all aspects of life is well known. এই মুহূৰ্তত আমালৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে. খং ক্ৰুড স্পষ্ট হৈ পৰিছে উমৰ আব্দুল্লাৰ, জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰীৰ. তেওঁ কৈছে যে হোৱাট দ্য হেল জাষ্ট হেপেন টু দ্য চিজফায়াৰ, এক্সপ্ল'শ্যনছ হাৰ্ড এক্ৰছ শ্ৰীনগৰ. এটা বৰ চিফ মিনিষ্টাৰৰ মুখ্যমন্ত্ৰীৰ এনেধৰণৰ বক্তব্য. সেনা সক্ৰিয় হৈছে আৰু আমাৰ হাতত শেহতীয়া কেইবাটাও আপডেট আছে. মই প্ৰথম যিকেইটা মূল আপডেট আছে সেইকেইটা মই যদি ক'ব পাৰোঁ যে আমাৰ এণ্টি ড্ৰোন মেকানিজিম ইতিমধ্যেই সক্ৰিয় হৈ আছে আৰু ড্ৰোনৰ যি গতিবিধি দেখিবলৈ পোৱা গৈছিল সেয়া সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় কৰা হৈছে. বাৰামুলাত ব্লেকআউট কৰা হৈছে, ব্লেকআউট শ্ৰীনগৰত কৰা হৈছে, পাঠানকোটত কৰা হৈছে, বৈষ্ণোদেৱী মন্দিৰ ব্লেকআউট কৰা হ'ল. এই মুহূৰ্তত বিস্ফোৰণৰ সময়ৰ আমাৰ হাতত কেইবাটাও ভিডিঅ' আছে জম্মুৰ পৰা কাশ্মীৰৰ পৰা. ভিডিঅ'কেইটা মই চলাবলৈ অনুৰোধ কৰিলোঁ.
শ্ৰীনগৰৰ এটা আমাৰ অসামৰিক ঘৰৰ পৰা বিস্ফোৰণৰ সময়ত লোৱা ভিডিঅ' আছে গতিকে পাকিস্তানে কেতিয়াও শিক্ষা নল'লে এই কথা স্পষ্ট উমৰ আব্দুল্লাহেও এই বিষয়টো লিখিছে নিশ্চিতভাৱে যুদ্ধবিৰতিক লৈ প্ৰশ্ন উঠিব এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যি সময়ত এই ঘটনা সংঘটিত হৈ আছে সেই সময়ত আমাৰ দেশৰ প্ৰধানমন্ত্ৰী এই সম্পৰ্কত সিদ্ধান্ত ল'ব পৰা সকলো মানুহৰ সৈতে আজিৰ বৈঠকখনত আমাৰ ছাৰ্ভিচৰ মুৰব্বীসকল তিনিটা ছাৰ্ভিচৰ CDS আমাৰ প্ৰতিৰক্ষা বিভাগৰ মুৰব্বী বিদেশ পৰিক্ৰমা বিভাগৰ মুৰব্বী আৰু আমি জনামতে আৰু IB মুৰব্বী সকলো সংযুক্ত হৈ আছে গতিকে ইয়াৰ এপ্ৰপ্ৰিয়েট উত্তৰ হ'ব নিশ্চয় আমাৰ এক্সপেক্ট কৰি আছে যে পাকিস্তানে চিজফায়াৰ বুলি কৈছে কি বা কৰে তো ঠিক নাই আৰু অলৰেডি সিহঁতে কি কৰিলে কি আমাৰ ৰিয়েকশ্যন হ'ব লাগে সেইটো অলৰেডি আই এম কোৱাইট চিয়'ৰ এণ্ড not that ceasefire means our things are not active. We are active. Only thing we won't go first and attack them. আমি আঙুলিৰে টিগাৰটো টিপা নাই we know টিগাৰলৈকে হাত ঠিকে আছে কি they may come anytime and we are ready for that. আমি সাজু আছো হেমন্ত পাংগিং ডাঙৰীয়া আপুনি এটা কথা কৈছিল যে পাকিস্তানৰ পৰা এই মানে আশা কৰি লাভ নাই আপুনি কোৱাটোৱে প্ৰমাণিত হৈছে এই কথাটো কৈছিলো কিন্তু মই এতিয়া এটা দুটা মানে সিনিয়ৰ পেনেলিষ্ট বহুত ভাল কথা কৈছে আৰু কিন্তু আই ৱান্ট টু ক্লেৰিফাই না মই মানে ক্লেৰিফাই কৰিব বিচাৰিছো এনেকুৱা সিচুৱেশ্যন আছে জম্মু কাশ্মীৰত আধাটো LC আধা IB আধা বৰ্ডাৰ আধা LC লাইন অফ কন্ট্ৰল এৰিয়া যি ঘটনা হৈ আছে এতিয়া ৰাইট নাও that is happening in LC হৈ আছে LC sector না there's some kind of madness in that মানে পাগল বন্দি আছে কিন্তু see somebody said না কোনোবাই কৈছিলে কি যদি IB পাৰ কৰে তেতিয়া war হৈ যায় IB তো ডেইলি পাৰ কৰি আছে ইহঁতে মানে সিভিল ড্ৰেছত পাৰ কৰি আছে টানেল বনাই আহি আছে still we don't consider it war so আমাৰ মানে প্ৰেজেন্ট গভৰ্নমেন্ট বহুত ভাল একশন ললে ফৰ দি ফাৰ্ষ্ট টাইম ইমান বছৰত মানে মই দেখিছো মানে ইমিডিয়েট একশন ইনসাইড পাকিস্তান লৈছে এণ্ড এয়াৰ ফৰ্চে বহুত ভাল কাম কৰিলে আৰু এটা উল্লেখ কৰিব পৰা কাৰণে মই মাজতে কৈছো আজি আৰু এটা ডাঙৰ সিদ্ধান্ত লৈছে এতিয়াৰ পৰা যিকোনো ধৰণৰ এক্ট অফ টেৰৰ এক্ট অফ ৱাৰ বুলি গণ্য কৰা হ'ব যিকোনো ধৰণৰ I don't know how do you define act of war you see that itself is confusing or act of terror how do you define that so that is going to be a big problem act of terror মানে for example eta Kashmiri মানে এটা ফৌজিক মাৰিলে তেতিয়া কি that act of terror how would you consider it act of terror army installation defense personnel আমাৰ ভাইটাল এৰিয়াল or যিকোনো ধৰণৰ সিকিউৰিটি এনিথিং আৰ্মি মুভমেন্ট যিয়ে নকৰক কিয় এইবোৰ কাম যদি কৰে তেনেহলে এতিয়াৰ পৰা এক্ট অফ টেৰৰটোক এক্ট অফ ৱাৰ হিচাপে কৰা হ'ব আৰু তাৰ যিটো ট্ৰিটমেন্ট হ'ব এক্ট অফ ৱাৰৰ যিটো ৰিটেলিয়েশ্যন সেই ডিগ্ৰীত কৰা হ'ব ওকে মই মানে এই কথাটো বুজিলো কিন্তু আপুনি কেনেকুৱা ৰিটেলিয়েট কৰিব এক্ট অফ ৱাৰত যিমান ৰিটেলিয়েট হয় you know it is lot of things are easier said than done you know it is very very difficult on ground it's not easy তো মানে আমি যে কৈ আছো আমাৰ এডি এনেকুৱা কভাৰ কৰে আৰু দাদু সোমাই যাব আমাৰ বৰ্ডাৰত ফেন্সিং আছে ইলেক্ট্ৰিচিটি লগাই ৰাখিছে তাৰপৰাও পাৰ কৰি আহে so এনেকুৱা মানে সিচুৱেশ্যন is not very good আৰু এনেকুৱা পাহাৰ আছে খাড্ডা আছে নদী আছে ক'ত ফেন্সিং কৰিব পাৰে কেতিয়াবা বৰষুণ পৰি যায় বৰষুণ পৰিলে ইলেক্ট্ৰিফিকেশ্যন ভালকে নহয় তেতিয়া সোমাই যায় আৰু এই কিবা কি কয় এইটো কি লেডাৰ ইউজ কৰি পাৰ কৰি জাম মাৰি আহি যায় বহুত আছে they keep coming now I want to historically আজিৰ পৰা 10 বছৰ 20 বছৰ বা 5 বছৰ আগৰ পাকিস্তান আৰু আজিৰ পাকিস্তানৰ সমস্যা আছে মই খা খবৰ কৰিলো বা এটা হিচাপ নিকাচ কৰি খুদিলো যে এই আমিতো গুলি ফুটাম বা আমি আক্ৰমণ কৰিম আৰু টেৰৰ লঞ্চপেড বা হেডকোৱাৰ্টাৰত কৰিম হেতু তেওঁলোকে জানে তাৰ পাছতো ভালে সংখ্যক কিয় পলাই নগল
তে পলাই কিয় নগ'ল দুটা উত্তৰ দিলে এটা কথা হৈছে যে আৰবান পাকিস্তানৰ বেছিভাগ মানে ডাঙৰ নগৰত কসমপলিটান টাউনশ্বিপত সন্ত্ৰাসবাদী সিমান আগৰ নিচিনা ছাপৰ্ট নাপায় দ্বিতীয় আটাইতকৈ ডাঙৰ কথা তেওঁলোক আগতে গিলগিট বাল্টিস্তান বা খাইবাৰ পাখতুনখাৰ ফালে গুচি গৈছিল আকৌ অলপ দিনৰ পিছত বৰ্ডাৰলৈ গুচি আহিছিল এতিয়া তেওঁলোকৰ বাবে সেই ছেফ হেভেনবোৰ 100% বন্ধ মানে আজি গিলগিট বেলুচিস্তানলৈ যাব নোৱাৰে খাইবাৰ পাখতুনখাৰ যাব নোৱাৰে সকলোৱে জানে তৰাবৰা এটা সময়ত কেনেকুৱা আছিল বিন লাডেনৰ ঘাটি আছিল আজি তৰাবৰা পুনে পুনে তেহৰিকি তালিবান পাকিস্তান আৰু আফগানৰ পৰা যি শাসনত আছে ৰুলিং তেওঁলোকৰ দখলত আছে গতিকে সেই এন্টি পাকিস্তান নাও দে আৰ এন্টি পাকিস্তান আৰু তেওঁলোকে মাৰিছে কালি 22টা মানুহ মাৰিছে আজি ৰাতিপুৱা 9টা মানুহ মাৰিছে কালি আপোনাৰ বেলুচিস্তানত মাৰিছে বেলুচিস্তানতো আজি মোটামুটি সবকে ওলাই আহিবলৈকে গৈছে গতিকে পাকিস্তানত এটা বিপদ হৈছে গতিকে এতিয়া যদি আমাৰ সেইকাৰণে কৈছোঁ যে এই যে বিপদটো সিহঁতৰ হৈছে নহয় এই কথাটো একদম দেখা পোৱা গৈছে ইট ইজ সিং নাও দিস ইজ দ্য টাইম শেষ দৃশ্য এই মুহূৰ্তৰ উধমপুৰৰ হয় দিস ইজ দ্য টাইম when we should have gone in মই এতিয়াও কওঁ মানে sure definitely please what Sahel said I have a observation he is very right we want to go অসমীয়া হয় ক'লে আচ্ছা আমি যাব খুজিছোঁ আমি যোৱাটো ভালো কিন্তু যোৱাৰ লগে লগে যুদ্ধ হ'ব এতিয়া আমি যুদ্ধ কৰিছোঁ লিমিটেড উইদাউট গোয়িং ইন যদি আমি যুদ্ধ হয় তেতিয়া যুদ্ধ হ'লে কি হ'ব তাত প্ৰব্লেম আছে মানুহ মৰিব পইচা যাব বহুত ৰিচোৰ্চেছ যাব আৰু এই অলপ চলপ নহয় গ'লে আমাৰ যি এতিয়া আমি এটা ইণ্ডিয়া ডেভেলপ হৈ আছোঁ দেয়াৰ উইল বি এ ব্ৰেক মানে সেইটো ব্ৰেক লাগি যাব এণ্ড মোদীয়ে সেইটো বিচৰা নাই যিখিনি কৰিব লাগে তেওঁ আগতে কেলকুলেট কৰি লয় যেনেকৈ এতিয়া সকলোতে সেইদিনাখনে হেৰিবিলাক টেৰৰিষ্ট চাইটবিলাক কৰিছে সেইটোৱে বিৰাট ডাঙৰ কথা আছিল গতিকে এতিয়াও যি কৰিব এই চিধাই নহয় আমি মানে পথতকৈ আটাইতকৈ ডাঙৰ সমস্যা হ'ল আমি গৈ কৰিম কি গ'লো যেনিবা কিছুমান মানে আৱেগৰ বশৱৰ্তী অখণ্ড ভাৰত ইত্যাদি কথা কৈছে কাইলৈ আপুনি যদি অখণ্ড ভাৰতো কৰেও লৈ পেলাই মাছুদ আজহাৰ আৰু হাফিজ ছয়ীদক তেওঁলোকক আপুনি প্ৰথমতে দিব লাগিব পলিটিকেল প্ৰিজনাৰ মৰ্যাদা আৰু তাৰপিছত তেওঁলোক ভাৰতৰ নাগৰিক হৈ তেওঁলোক আমাৰ অংশীদাৰ হৈ পেলাই তেওঁলোক আমাৰ লগত থাকিব আৰু ভিতৰতে কৰিব গণ্ডগোলটো আৰু পলিটিকেল প্ৰিজনাৰ কৰিব লাগিব এই যে অসমত যে কৈছিল লৰকে লেংগে পাকিস্তান 42 চনত যে 47 চনত যে দাঙ্গা কৰিছিল আৰু কিছুমান আমাৰ অসমৰ মানে নোৱাখালীটো আমাৰ লগতে আছিল নহয় আমাৰ ইয়াতো কৰিছিলে তেওঁলোকৰ অলপ পলিটিকেল প্ৰিজনাৰ হ'ল অলপ দিন লুকাই মুলাই থাকিলে পিছত পলিটিক্সলৈ আহিলে আৰু বহুত কাহিনী আছে গতিকে সকলো কাইলৈ আমি যিকোনো ধৰণৰ কৰিলে সেইটো ভাবি লৈ যাব লাগিব মই নাযাবলৈও কোৱা নাই যাবলৈও কোৱা নাই প্ৰশ্ন এটা আছে আমাৰ আৰু কম্পিটেণ্ট অথৰিটি সেইবোৰ প্ৰশ্ন তেওঁলোকৰ মনতো আছে আমি সদায় ভাবিছিলোঁ আমাৰ যেতিয়া আমি মই যেতিয়া কাৰ্গিলত আছিলোঁ মানে কাৰ্গিল যুদ্ধৰ আগতে আছিলোঁ তেতিয়া আমাৰ অফিচাৰ এজনে কৈছে ভাল হ'ল কি POK আমাৰ লগত নাই কিয় ছাৰ POK হ'লে আমি আৰু আগত গৈ থাকিব লাগিল হয় ইয়াতে আমাৰ মেইনটেনেঞ্চ ইমান প্ৰব্লেম তেতিয়াতো ৰাস্তা ঘাটো বেয়া আছিল যদি নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্সত বা তাৰ আগত আমি যাব লাগিল হয় POKত যাব লাগিলে আমাৰ আৰু দুদিন বেছি লাগিলে তাত গৈ পোৱা মোৰ কথাটো কি আছিল সি ইন পাকিস্তান there are 4 places 4 Sindh Punjab Baluchistan and Gilgit and all these 4 places এতিয়া কেনেকুৱা হৈছে সিহঁতৰ মাজত কাজিয়া Baluchistan is going out Pakistan has this thing from Afghanistan. Gilgit is not staying with this thing. Only Punjab is the real Pakistan. আৰু পাঞ্জাবত ইমৰান খানৰ সাপোৰ্ট বেছি আছে পাঞ্জাবী বৰ্তমান সিস্টেমটোৰ কাৰণে বিপদ এটা কথা আছে পাঞ্জাবত মানে পাঞ্জাব এণ্ড সিন্ধত মানে দেখা গৈ ইমৰান খানৰ সাপোৰ্ট আছে কালি ৰাস্তাত পৰহি ৰাস্তাত যিবোৰ পাকিস্তানী ওলাই আহিছে ইমৰান খানৰ সাপোৰ্টত পাঞ্জাব আৰু সিন্ধত ওলাই আহিছে কাৰেক্ট এতিয়া কথা হ'ল কি জানে আমি যদি সেই কামটো যদি কৰিব পাৰিলোহেঁতেন বালুচিস্তানক আমি ফ্ৰী কৰা দিব পাৰিলোহেঁতেন বা সিন্ধক আমি ফ্ৰী কৰা দিব পাৰিলোহেঁতেন তেতিয়াহ'লে আমাৰ প্ৰব্লেম ফ্ৰী হ'বই হয় লেফটেনেণ্ট জেনেৰেল নিশিকান্ত Yeah, you are audible. Please continue. Hi. Hemanto Panging Nagoria. Colonel Hemanto Panging. যদি আমি ভাবো কি বালুচিস্তান ফ্ৰী হৈ যালে মানে এইবোৰ টেৰৰিষ্ট এক্টিভিটি কম হৈ যাব উই আৰ টোটালি ৰং টেৰৰিষ্ট এক্টিভিটি বাঢ়ি যাব সব বাঢ়ি যাব
Why? Historically, I'll tell you, Pakistanor eta kiba organization ase SSG buli. SSG. Special Services Group. Eduk start korisile Major General A.O. Mitha. Mane Mumbai kiba asile army officer, British Indian Army. Aru biya patile Bengali swali Calcutta. So he started SSG. Now how the SSG was formed? Mane SSG kedekua mane on what was their policy, what was their concept? Kedekua mane hodi training kori bonile. So their first assumption was that they will be overrun by India. Mane India mane Afghanistan, up to Afghanistan, India, it will be called India. Then they will be overrun by the Chinese. Then they will be overrun by erstwhile mane USSR. Tetia mane Tajikistan, Uzbekistan, ebun nasile. So what they have, their whole training is very good, very tough, but they are pagal, they are mad. That is the only problem with them. They are good. Yodor ki asile bane, once they are overrun, how to start guerrilla movement, guerrilla warfare. They are masters of guerrilla warfare or master, Guruji. He karone iman bosor hol tetiao mane soli ase. The whole army is run by them. Even Parvez Musharraf was SSG. Can you imagine? The senior officers are SSG. So we are not dealing with chota mota cheese. We are dealing with very highly professional people and mad. But they are mad. Yeah. So we have to deal with them. পাগল উন্মাদ লোকৰ হয়তো আমাৰ মানে হেৰি আৰু উন্মাদৰ হাতত যেতিয়া শক্তি আৰু ক্ষমতা অস্ত্ৰ পৰে তেতিয়া আৰু বিপদজনক কথা কেপ্টেইন গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই হয় সন্মুখলে বৰ মসৃণ নহয় পথ এই কথা স্পষ্ট কিন্তু আমি এটো কথাও চাব লাগিব যে যোৱা যদি আমি 30 বছৰ 35 বছৰ এনেকুৱা এটা ইতিহাস চাওঁ বা 50 বছৰ মানৰ হিষ্ট্ৰী ওয়াৰ্ল্ড অৰ্ডাৰ চাওঁ তেনেহলে কোনো দেশে কোনো সোভাৰেইন দেশক দখল কৰি লোৱা নাই আজি আপোনাৰ আমি যদি চাওঁ প্ৰথম আমি যদি ইৰাক ইনভেশন সিনিয়ৰ বছৰৰ দিনত তে তাত ইলেকশন পাৰ্টি গুছি গৈছে পিছৰ ইৰাক ইনভেশন আমেৰিকাৰ ইলেকশন পাৰ্টি গুছি গৈছে আফগানিস্তানলৈ আহিছে ইলেকশন পাৰ্টি গুছি গৈছে এবাৰ আফগানিস্তানৰ পৰা পিছৰবাৰ আছিল গুছি গৈছে তালিবানৰ পাৱাৰত হোৱাৰ বাহিৰে বেলেগ একো কৰিব পৰা নাই তালিবানে দখল কৰি লৈছে গোটে ওয়াৰ্ল্ড অৰ্ডাৰত কোনো কাৰো সোভাৰেইন টেৰিটৰি দখল কৰা নাই তে কাইলৈ আমি যদি যাওঁ তেনেহলে হেখন আমাৰ অংশীদাৰ আজি ওয়াৰ্ল্ড অৰ্ডাৰত কেতিয়াও নহয় এই বাস্তৱ সত্যতা আমি অস্বীকাৰ কৰিলা আৰু দুই নম্বৰ কথা হ'ল যে আমি অখণ্ড ভাৰত কৰি তাৰ আৰু বাংলাদেশৰ 70 কোটিৰ পৰা 80 কোটি মানুহ আমাৰ লগত লৈ আমি কিমান ডাঙৰ এটা মানে ভাল কৰিম নে ভুল কৰিম হেটো এটা ভাবাৰ প্ৰয়োজন আছে আৰু মানুহখিনিক আমি খেদি দিব নোৱাৰো বাটৰ কচু কোনোই গৈ দিও ন কিন্তু পিওকে আমাৰ ষ্ট্ৰেটেজিক কাৰণত পাকিস্তানে দখল কৰি থকা কাশ্মীৰখন আমাক লাগে আফগানিস্তানলৈ আমাৰ এটা নিজা ৰাস্তা হয় পশ্চিম ফাললৈ আমাৰ এটা সংযোগ হয় ষ্ট্ৰেটেজিক আমাৰ বহুত কাৰণ আছে হেখন লাগে আৰু ভিতৰ হেখন ভাঙি তিনি আমি যদি কাইলৈ দখল কৰিলো গুটেখন তেওঁলোকক ক্ষমতা তেওঁলোকৰ ডেমক্ৰেটিক গভৰ্ণমেণ্টক দি উভতি আহিব লাগিব তাতকৈ তেওঁলোকে 3-4 ভাগ হৈ তাতে 3-4 ভাগ 4খন দেশ হৈ গলে প্ৰত্যেকৰে ডাঙৰ ডাঙৰ নাথাকিব হেতু আমাৰ কাৰণে বৰ ভাল গোহেনে এইটো আমি বাংলাদেশ মোৰ ব্যক্তিগত অপিনিয়ন এটো মই ঠিক আছে একদম ঠিক আছে তাৰমানে আমি বাংলাদেশ ক্ৰিয়েট কৰি কি কৰিলো আমিতো বাংলাদেশ ক্ৰিয়েট কৰিলো কিন্তু বাংলাদেশ দিন বিকাম পাৰ্ট অফ ইণ্ডিয়া নহয় জানো সেইটো সেই সময়ত বহুত কাণ্ট্ৰি ক'লে যে এনেকুৱা এখন দেশ নাই যিখন আমি কৈ পেলাই উই আৰ ভিক্টৰী উই মানে উই আৰ দ্য ভিক্টৰ্ছ এজ এ ভিক্টৰ্ছ উই গেভ ইণ্ডিপেণ্ডেন্স টু এ কাণ্ট্ৰি নতুন কাণ্ট্ৰিখন বনাই পেলাই আমি ঘূৰি আহিলোঁ আৰু ৰংপুৰা 22 কিলোমিটাৰটো 50 কিলোমিটাৰ নকৰিলো চট্টগ্ৰামৰ আপোনাৰ 20 কিলোমিটাৰ বা নেভেল পোৰ্টৰ এক্সেছ নললো আমি যেটো আমি হিষ্টৰিক ব্লান্ডাৰ বুলি ক'ব পাৰো আজি তাৰিখত যিটো পাৰ্ট এখন আমাৰ ইণ্ডিয়া পাৰ্ট আছিল কৰে before a partition it was part of India কিন্তু
সেইকাৰণে আমাৰ মানে ইণ্ডিয়াৰ ডিফেন্স ফৰ্চেছ বাহিৰে ভেৰি প্ৰফেশ্যনেল ফৰ্চ বুলি কয় কাৰণ উই আৰ নট আৰু আমাৰ দেশৰ নীতিবিলাকৰ এনেকৈ উই ডু নট ৱান্ট টু ইম্প'জ আৱাৰ চেল্ফ সেই বাংলাদেশ আমি লেবৰেটৰি কৰিলোঁ উই ডিডন্ট মেক ইট এ পাৰ্ট অফ ইণ্ডিয়া উই আৰ নট এক্সপেনশ্যনিষ্ট আজিকালিৰ দিনত এতিয়া যদি চবে কৈ আছে যে বালুচিস্তান হ'ব বালুচিস্তান মে বিকাম প্ৰ' ইণ্ডিয়া আৰু ধৰক ছিকিমখন নিজে আহিলে আমিতো ছিকিমখন অকুপাই কৰি লোৱা নাই এটা অডিঅ' মই বজাই লৈছোঁ তাৰ লগে লগে শ্ৰীনগৰ চিভিল ৰেচিডেণ্টে কৰা গতিকে হাই ইণ্টেনচিটি ব্লাষ্ট ফল'ড বাই ফায়াৰিং আৰ্টিলেৰী হয় গ্ৰুপ থাকে তাত ঘটনাটোত দুটা ছিগনেল আছে এটা হ'ল হাই ইণ্টেনচিটি ব্লাষ্ট একদম হেৰি নহয় কিন্তু ফল'ড বাই আৰ্টিলেৰী গতিকে কিছু আমাৰ পৰাও আছে কোনটো কাৰ ধৰিব নোৱাৰি কিন্তু হয়তো এণ্টি ড্ৰোন ফায়াৰিং কৰিব পাৰে গতিকে বালুচিস্তান হওক তেওঁলোকে কিন্তু এইখন আমি গৈ পেলাই তাত গৈ পেলাই আমাৰ প্ৰব্লেম বেছিয়ে হ'ব গৈ পেলাই আৰু এটা নেচাৰ আছে এই বাংলাদেশী মানুহবোৰক মোৰ মানে সদায় এইটো কথা আছে গুৱাহাটীৰ মানুহবোৰ বাংলাদেশৰ বেছি ৱাৰ হিষ্ট্ৰীৰ সময়ত বা মই অলপতে ত্ৰিপুৰালৈ গৈ ৱাৰ মিউজিয়ামত থাকি মানে তেওঁলোকৰ বহি একদম পাতকৈ পেপাৰৰ পৰা ফটোলৈকে চাই চিতি আহিলোঁ সেই মানুহখিনি দুৰ্ভগীয়া 30 লাখ বলাৎকাৰ আৰু যৌন নিৰ্যাতন ৱাৰ ক্ৰাইম 30 লাখ তাত ৰেকৰ্ডেড 2 লাখ বলাৎকাৰ হোৱা 2 লাখ ৰেপ হৈছে তাত 30 লাখ তাত মহিলাৰ এগেইনষ্টে অপৰাধ হৈছে আৰু ৱাৰ ক্ৰাইমটোতো কোটিৰ ঘৰত হৈছে গতিকে ইমান বিশাল এটা ক্ৰাইম কৰি থোৱা এখন দেশৰ মানুহক বাংলাদেশৰ জনতাই আজি আদৰি লৈছে আৰু তেওঁলোকৰ সেই অত্যাচাৰৰ পৰা মুক্ত কৰা শেখ মুজিবুৰ ৰহমানৰ প্ৰতিকৃতিত প্ৰস্ৰাৱ কৰি জ্বলাই ধ্বংস কৰি নিচিহ্ন কৰি দিছে গতিকে এই পেটাৰ্ণটোত কিছু মানুহক আপুনি কিমানলৈকে ভৰসা কৰিব তেওঁলোকক মুজিবুৰ ৰহমানক ভৰসা কৰা নাই ভাৰত অসমটো আমিতো বহুত দূৰৰ বিশ্বাস কৰিব নোৱাৰা মানুহ কেতিয়াবা মানে আমি ভাবোঁ যে এই বাংলাদেশখন ক্ৰিয়েট কৰি আমি ভাল কৰিলোঁ বেয়া কৰিলোঁ মই মোৰ নিজৰ পাৰ্চনেল মন্তব্য দেই মই কাৰণ এটা ভাল কৰিলোঁ বাংলাদেশৰ পৰা আমাৰ ডাইৰেক্ট থ্ৰেট নাই আজি যদি ইষ্ট পাকিস্তান হ'ল হয় তেনেহ'লে আমি ইয়াত উইল বি এট ৱাৰ এনি টাইম এটা যদি ইষ্ট পাকিস্তান থাকিলে হয় তেতিয়া ফৰ ৱেষ্ট পাকিস্তান ইষ্ট পাকিস্তান কাশ্মীৰ এই কাশ্মীৰৰ প্ৰব্লেমটো আমাৰ বেছি হ'ল যেতিয়া আমি তেওঁলোকক ইষ্ট পাকিস্তানৰ প্ৰব্লেমটো উলিয়াই দিলোঁ বাংলাদেশ ক্ৰিয়েট কৰি দিলোঁ তাৰপিছত এণ্টায়াৰ ফ'কাছ অফ টেৰৰিজম এটচেট্ৰা শ্বিফ্টেড টু কাশ্মীৰ যদি ইহঁতৰ ইষ্ট পাকিস্তান থাকিলে 89ৰ ইলেকশ্যন আৰু ফ'ৰ্চফুল মানে ইলেকশ্যনৰ ৰিজাল্টটো মেনিপুলেট কৰা ৰিগিং কৰা সেইটো এটা অন্যতম কাৰণ আমাৰ হাতৰ পৰা কাশ্মীৰ ওলাই যোৱাৰ মানুহে এনালাইচিছ নকৰে জিকা প্ৰাৰ্থীক হৰুৱা কৰি পেলাই ক্ষমতা দখলৰ যি চেষ্টা তাত কাশ্মীৰৰ যিটো বিচ্ছন্নতাবাদ হ'ল আৰু কাশ্মীৰী যুৱকে দলে দলে গৈ যি তাৰ আগলৈকে মুছাৰবাৰফলৈ যদি গৈছিলোঁ 10টা 20টা গৈছিল কিন্তু সেই যে গ'ল আৰু আমি ৰাখিব নোৱাৰিলোঁ 87ৰ পৰা 89ৰ ভিতৰত আমি যিটো মানে ঐতিহাসিক ভুল কৰিলোঁ সেই ভুলৰ আৰু শুধৰণি হোৱা নাই এই কাশ্মীৰৰ গোটেই প্ৰব্লেমটো কেনেকৈ আৰম্ভ হ'ল সেইটো আমি জানো কিন্তু ৱাই আমি একো নকৰিলোঁ যিটো আমাৰ দেশৰ ভিতৰত যিটো জেন'চাইড হ'ল গোটেইখিনি পানীত ওলাই আহিলে কিয় হ'ল আমি কিয় হ'বলৈ দিলে বস্তুটো যেতিয়া গভৰ্ণমেণ্টখন আমাৰে আছিলে সেইবিলাক কিছুমান ষ্টেট পলিচি বহুত হেৰি আমাৰ ভুল হৈছিলে মিষ্টেক হৈছিলে কিয় হৈছিলে আমি সেইবিলাক বিশ্লেষণ বৰকৈ কৰা নাই কিন্তু এটা কথা যে আমাৰ যিটো উইকনেছ আছে ন এই উইকনেছ আমাৰ দুৰ্বলতা আছে দুৰ্বলতা বহুত আছে সব ক্ষেত্ৰতে দুৰ্বলতা আছে সব ক্ষেত্ৰতে দুৰ্বলতা আছে আমি যে 65ত উই আৰ অলমষ্ট we are almost at the door of Lahore. Just across the Portugal Canal, and Pakistan army had just run away. কোনোৱে নাছিলে যে 15 দিনত 10 জনমান লোক আহিছে যি 65ৰ কনফ্লিক্টৰ বিষয়ে বুইটং কৈছে আৰু আমি দুটা শ্ব' কৰিছোঁ দুইটাত তেওঁলোক শেষ পইণ্টলৈকে আছে it was just a matter of just walking into Lahore. Just walking over. কিন্তু আমি মিলিটাৰী হিষ্ট্ৰী হিচাপে নকওঁ আমাৰ তুলনা কৰিলে সদায় এটা ঘটনা কোৱা হয় আমি সকলোৱে আমাৰ উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতৰ লোকসকল যি যুদ্ধৰ বিষয়ে পঢ়া শুনা কৰিছে তেওঁলোকে জানে 65 চনত যেতিয়া যুদ্ধ হৈছিল
তেতিয়া সিটোৰ ফ্ৰণ্টিয়াৰত আমাৰ 300 মানুহ আছিল কৈছিল যে তহঁতে যুদ্ধ নকৰিবি আৰু ইয়াত 90,000 93,000 আৰ্মি আছিল তাহাঁতক কৈছে যুদ্ধ কৰ আমাৰ নকৰিবলৈ কোৱা 300 মানুহে ৰাতি যুদ্ধ কৰি তাত আমাৰ ৰাখি দিলে আমাৰ এয়াৰবেছ সিকিউৰ কৰি দিলে আহিব নোৱাৰিলে পাকিস্তানী আৰু ইয়াত 93,000 সাৰেণ্ডাৰ কৰি দিছে কৰিবলৈ কোৱাৰ পাছত গতিকে আমাৰ যিটো মানে দেশ মাতৃ আমাৰ কাৰণেতো মাতৃ গতিকে মাতৃক ৰক্ষা কৰাৰ যিটো হেৰি সেইটো অব্যাহত আছে আৰু অব্যাহত থাকিব মানে বাৰে বাৰে as military person বাৰে বাৰে we feel the civil administration politics has let us down এটা হাজিপিৰ পাছ এটা পোষ্ট এটা মানে লোৱা it was taken in hand to hand combat কিন্তু কি হ'ল যুদ্ধবিৰতি হ'ল ceasefire হ'ল যে তাৰপিছত আমি পোষ্টবিলাকেই দিলোঁ অকল হাজিপি ৰাখিলোঁ দুটা ৰাখিলোঁ মাত্ৰ সৰু সৰু 2-4 কিলোমিটাৰ ৰাখিলোঁ 13,000 স্কয়াৰ কিলোমিটাৰ উঠাই দিলোঁ বহুতখিনি উল্টাই দিলোঁ কিহৰ কাৰণে আৰু তাৰ এগেইনষ্ট আমি একো নিবিচাৰিম যে আমি এইখিনি দিছোঁ আমাক আগখিনি দিয়ক পুৰণা ষ্ট্ৰেটেজিক ভুল হৈছে আজি এতিয়া আমি এৰিয়েল আকাশ মাৰ্গৰ আমাৰ সুপ্ৰিমেচি যিটো আজি প্ৰতিষ্ঠিত হৈছে এইটোতো আৰু আমাৰ কোনো সন্দেহ নাই ভাৰতবাসীয়ে বিশ্ববাসীয়ে দেখিছে এয়াৰফ'ৰ্চ আমাৰ শক্তিশালী বাসস্থিত সেই এয়াৰফ'ৰ্চৰ এখন প্লেনক আমি আকাশলৈ উৰিবলৈ নিদিলোঁ গতিকে সেইটো এটা ভুল কৰি থৈছোঁ দীপক চৌধুৰীয়ে হিমালয়ান ব্লাণ্ডাৰ গতিকে আমি মানে ইয়াৰ সুৰক্ষাৰ ক্ষেত্ৰত আমি বহুত ব্লাণ্ডাৰ আগতে কৰি আহিছোঁ It's really nice. Actually, people don't know. When I tell them that China had no air force, by the way, almost no air force. No air force. We had a very well-trained air force, well-equipped, because we inherited everything of Second World from the Britishers. China was a very primitive country till 1948 when they got independence. They had no air force. After 48, they started building their air force, and it was not well-trained. And plus, Tibet is very far from the mainland China, and it was not under them. So coming and making air bases in the Tibet, that was not there. So we could have just gone and play merry hell into them in the 62, but we just did not do. And why we did not do? I don't know. সেইটো সময়ত টিবেটৰ হতো এটা আক্ৰমণ আৰু আমাৰ ফালৰ পৰা ৱেল কোৰ্ডিনেটেড আক্ৰমণ কৰিলে তেওঁলোক নাই এইটো সময়ত মানে if you go to the Himalayan blunder, that will be another story by itself. You must do it, we'll come and do it. But now what I am saying, এতিয়া যিটো তাৰমানে এতিয়া যেনেকুৱা আমি কৈছোঁ বাংলাদেশখন আমি কৰিব নালাগিছিল বা ইট ইজ এ হাইণ্ডচাইট থিংকিং নাও আমাৰ সেইটো সময়ত আপুনি যদি মনত কৰে 71 ৱাৰৰ আগত যিটো আছিল আমাৰ ইষ্ট পাকিস্তান ৱাজ ক্ৰিয়েটিং কেঅছ ইনচাইড বাংলাদেশ এণ্ড বেংগলীজ এট দ্যাট টাইম ইন দ্যাট এৰিয়া তাত যিবিলাক বেংগলীবিলাক আছিল আমাৰ মানুহৰ লগত এফিলিটি আছিল আমাৰ মানুহে সদায় গম পাইছিল যে আজি এইটো ৰেপ হ'ল আজি এইটো হ'ল তো আমাৰ এটা চাৰ্জ আপ হৈ গৈছিল আৰু সেইকাৰণে আমি মুক্তি বাহিনীক আমি ট্ৰেইন আপ কৰি দিছিলোঁ তাৰপিছত আমাৰ মানে আমাৰ যিটো আৰ্মি আছিল আমাৰ আৰ্মিক আপুনি য'তে নিদিয়ক কিয় আজি বাংলাদেশ তাতে ফাইট কৰিব কালি যদি আপুনি চেচেনিয়াত লৈ যায় তাতো ফাইট কৰিব উই আৰ কেপেবল চ' বাংলাদেশখন হ'ব নালাগিছিল বা হ'লে আমাৰ কি হ'ল হয় Today we are thinking about it. Similarly, আজি যদি আমি পাকিস্তানখন 4টা ভাগ কৰিব পাৰোঁ let's say if we can do it, it is not alone because there automatically it will happen. Balochistan is full of minerals. Today why CPET is come to all the way China পৰা কি হ'লে আহিছে Balochistan কিয় আহিছে It has not come just like that because all installations which are coming up in Balochistan are under Chinese control today. And কিছুদিন আগত সিহঁতে বন্ধ কৰি দিছে কামবিলাক because of the problem. কিন্তু বালুচিস্তানখনক এক্সপ্লইট কৰিছে চাইনাই আৰু সেই তাৰ যিটো মেটেৰিয়েলটো আছে সেইটো আমি পোৱা নাই আমি পাব পৰা নাই আমাৰ কাৰণে এইটো আজি মনত আছেনে এজন আমাৰ নেভেল অফিচাৰ আছিল কি নাম তাৰ যাদৱ নহয় যিয়ে তাক কাম কৰি আছিল বালুচিস্তানৰ লগত তাক মানে পাকিস্তানে তাক বন্দী কৰি লৈ গ'ল সেইটো এটা ডাঙৰ এটা কেম হৈ আছে তাৰপিছত পাকিস্তান তালিবানবিলাকৰ লগৰ সিহঁত TTP তালিবানৰ লগত আমাৰ কথা হ'ল কি জানে যে পাকিস্তানক
মানে সদায় এটা মানে ষ্টেট অফ মানে ৱাৰত ৰাখিব লাগে কিন্তু সিহঁতৰ কথা হ'ল যে তাহাঁতৰ যিকেইজন পাঞ্জাবী আছে দে আৰ অল বিজনেছমেন কি নাম এজন চিফ অফ আৰ্মি ষ্টাফ তাহাঁতৰ যে আছে হি ইজ 500 crore তাৰ বিজনেছ আছে why should he be interested about what is happening in India and beyond that is the reason today is a actually fighting যিবিলাক কৰি আছে নহয় এইটো লোৱাৰ ৰেংকৰ অফিচাৰবিলাকে কৰে আপাৰ লেভেলৰ যিখিনি মানুহ আছে সিহঁত they are not interested বিদেশত ঘৰ বিদেশত they are not interested ৰসলে বিদেশত আজি যদি ওয়াইফ বিদেশতে থাকে একদম আজি যদি সিহঁতৰ যদি এটা যদি ম্যাচষ্টিক হৈ যায় নহয় আপুনি চাব মনিৰ শৰীফ এইবিলাক সব নৱাজ শৰীফ আজি অতদিনে পলাই গৈ তাতে আছিলে মুছাৰফ আছিল ইউ আৰ ৰাইট সো মোৰ কথাটো হ'ল যে পাকিস্তানক মানে এটা ষ্টেট অফ মানে কি হ'ল ৰাখিব লাগে সদায় আমাক যেনেকৈ সিহঁতে কৰিছে চ' সেইখিনি যদি আমি কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে উই আৰ ছাকচেছফুল হয় এটা গুৰুত্বপূৰ্ণ এংগল আহিছে যে চিজফায়াৰ ভায়োলেশ্যনত এটা কথা স্পষ্ট হৈ পৰিছে যে পাকিস্তানৰ সেনাবাহিনী বৰ্তমান পাকিস্তানৰ পলিটিকেল লিডাৰশ্বিপে চলাই থকা নাই আৰু সেইকাৰণে পলিটিকেল লিডাৰশ্বিপে যদিও সদিচ্ছা দেখুৱাব বিচাৰিছে বা তেওঁলোকৰ উপায় নাইকিয়া হৈছে যুদ্ধ বিৰতি ঘোষণা কৰিবলৈ আৰ্মিয়ে হয়তো নিজৰ পক্ষৰ পৰা কৰিব পাৰে এনেধৰণৰ এটা ধাৰণা ইতিমধ্যে চৰ্চালৈ আহিছে গতিকে এই যে চিজফায়াৰ ভায়োলেশ্যন হৈছে এইটো ডিচিজন বিন ডান বাই ৰোগ এলিমেণ্ট rogue element is true and they rogue element আৰু তাৰ লগতে এই লঞ্চ পেডৰ আকাবোৰ আছে সন্ত্ৰাসবাদীৰ আকা তেওঁলোকৰ এইবোৰ আছে হেইটো কৈ থাকিব আৰু আমিও জানো সিহঁতে কৰিব গতিকে আমি ৰেডি হৈ থাকিব লাগিব আৰু একচুয়ালি মই এটা বেলেগ কথা ক'ব খুজিছো আমাৰ এই বেছি কনসেন্ট্ৰেশন এতিয়া পাকিস্তানৰ পিনে হৈ গৈছে আমাৰ মেইন প্ৰবলেম ইজ একচুয়ালি ফিফথ কলমনিষ্ট আমাৰ মাজত যিবিলাক পাকিস্তানী আছে মানে উইথ পাকিস্তানী হাৰ্ট আমি সেইবিলাকৰ ওপৰত বেছি কনসেন্ট্ৰেট কৰা এতিয়া ভাল নেকি সেই কথাটো আমি এইবিলাক মানুহ কোন সেইকাৰণে এটা কথা কৈছে ফাইট এগেইনষ্ট টেৰৰ টু কন্টিনিউ যিবিলাকে এই বুৰহান আনিক সাপোৰ্ট কৰে যিবিলাকে চিকেন নেক কাটি দিব খোজে যিবিলাকে ৰাস্তাত নামাজ পঢ়িব খোজে এইবিলাক হল আমাৰ এক নম্বৰ মানে কলংক আৰু আমি সেইটো সাফা নকৰাকে আমি পাকিস্তানৰ লগত যুদ্ধ কৰি মোৰ মতে লাভ নাই আমি প্ৰথমতে আমাৰ এইবিলাকত আমি সমানে এতিয়া সোৱা টাইম আহিছে এতিয়া উই আৰ লেট গতিকে সেইটো আপুনিও কৈছিল অলপতে কি আমাৰ এনেকুৱা যেটো কিছু আগতে কৈছিল কি এই মানুহবিলাকৰ এটা মানসিক হেৰিটো এটা মানসিক আছে মানে ইন্ডিয়া অসমুক্ত পাকিস্তানতে কৰিব গৈছিল এতিয়া কৰিবলৈ বিচাৰিছে তো এতিয়া 40-50 জন মানৰ প্ৰফাইল যদি আপুনি চাই নিয়া আৰু অসম পুলিচে এৰেষ্ট কৰা নাই আৰু অসম পুলিচৰ প্ৰফাইল চালে তেওঁলোকৰ এক্টিভিটি আৰু তেওঁলোকে যিটো আদৰ্শৰে যাবলৈ বিচাৰি আছে আপোনাৰ দেখিলে কলিজা কপি উঠিব গতিকে ঘৃণা আহিবই আপুনি যদি পঢ়ে আৰু ক্ৰেডিবল যদি তেওঁলোকৰ কথা বতৰা পাতে বা তেওঁলোকে কি কি কথা পাতিছে ইন্টাৰগেশনৰ সময়ত ৰেকৰ্ডিং ইত্যাদি দুই এটা ক্লিক কৰে নহয় ঘৃণা আহিবই মানে আমি সেইটো তেতিয়া বেছি কনসেন্ট্ৰেট কৰা ভাল নেকি বহুতে মানে এইটো কলে সংবেদনশীল মই বাবু টু হেল উইথ সংবেদনশীল মানে আভ্যন্তৰীণ নিৰাপত্তাৰ কাৰণে কোনো কথা সংবেদনশীল হ'ব আভ্যন্তৰীণ নিৰাপত্তা যি বিঘ্নিত কৰিছে সাধাৰণ মানুহৰ স্বাধীনতা বিঘ্নিত নহ'লেই হ'ল কিন্তু এতিয়া যদি আমি আহোঁ এই যে আপুনি যি এই চিজফায়াৰ উলংঘন যেটো হৈছে চিজফায়াৰ যেটো উলংঘন হৈছে তাক এটা কথা মানে প্ৰুভ কৰা হৈছে যে আমি কাৰ লগত কথা পাতিম এতিয়া পাকিস্তান সেইটো এই বৰ্তমানৰ কাৰণে এইটো সবতকৈ ডাঙৰ কথা এতিয়া গতিকে হু ইজ ইন চাৰ্জ অফ পাকিস্তান এই কথাটো ঠিকই কৈছিল যে যদি ইউএছৰ ডিফেন্স সেক্ৰেটাৰীয়ে যদি সেনা প্ৰধানৰ লগত কথা পাতিব পাৰে আমি এইটো নাপাতে পাতিলেও কৈ দিব যে নাই ভাল বেয়া আপোনাৰ লগত মই কথা বতৰা পাতিলোঁ বাকীখিনি আমাৰ পাতিলোঁ কাৰণ আমাৰ এটা ডিচিপ্লিন আছে এটা ব্যৱস্থা আছে তাৰ উপৰিও ইভেন প্ৰেচিডেণ্ট ট্ৰাম্প হেজ লষ্ট হিজ ফেচ প্ৰেচিডেণ্ট ট্ৰাম্পে কয় যে ইট ইজ মিডিয়েটেড বাই মি গতিকে সেই যিটো তেওঁ প্ৰেচিডেণ্ট ট্ৰাম্প ইউ এছ প্ৰেচিডেণ্ট মানে মিডিয়েট কৰি গৈছে তাৰ 3 ঘণ্টাৰ পিছতে উলংঘন হৈছে তাৰমানে হুজ দে ইন পাকিস্তান হু দে ইন চাৰ্জ পাকিস্তান টুডে হু ইভেন এ প্ৰেচিডেণ্ট অফ ইউনাইটেড ষ্টেটছ ৱান্টছ টু টক
কাক কালৰ কথা পাতিব আমি কালৰ কথা পাতিম সেইটোৱে সেইকাৰণে মই জানিছিলোঁ ইহঁতে কৰিবই তো যেতিয়া সকলোৱে কৈছে ৰাইজে কৈছে ইণ্টাৰনেশ্যনেল ৰাইজে কি এইটো মানি লৈছে মোদী আছে যে মই মানি লওঁ ভাল ল'ৰা মই মানি লৈছোঁ এতিয়া ইহঁতে আকৌ ভৰাৰ লগে এতিয়া মই কি কৰিম গতিকে এণ্ড মোদী নিউ ইট এণ্ড এভৰিবডি নিউ পাকিস্তানত তেনেকুৱা কোনো মালিকে নাই নেক্সট এটা কথা আপুনি উলিয়াইছিলে IMF-এ কিয় কৰিছে মেইন কথা হ'ল সেইটো বিৰাট বদমাচি বাই ইণ্টাৰনেশ্যনেল কমিউনিটি এণ্ড অল দিছ অৰ্গেনাইজেশ্যন নাও যুদ্ধ কৰিব লাগে ছাৰে কেইদিনমান আগতে এটা আৰ্টিকেল লিখিছিলে পাকিস্তান কেনট ফাইট হোৱাই দে কি কাৰণত ফাইট কৰিব নোৱাৰে যুদ্ধ কৰিব লাগিলে পইচা লাগে পইচা সিহঁতৰ নাই আৰু একদিন যুদ্ধ কৰিলে এখন এয়াৰক্ৰাফ্টত ছাৰে কৈছিল কিবা মিলিয়ন লাগে গতিকে সিমান পইচা সিহঁতে এতিয়া ভাবিবই নোৱাৰে সেই পইচা নোহোৱাকৈ সিহঁতে কৰিব এতিয়া কোনোবাই কৈছোঁ এই IMF-এ যে আকৌ সিহঁতক পইচা দিলে সেই পইচাটো নিদি যদি IMF-এ সেই পইচাটো বন্ধ কৰি দিয়ে পাকিস্তানৰ অক্সিজেন শেষ এণ্ড বহি যাব কি যুদ্ধ কৰিবই নোৱাৰে গতিকে কি কাৰণত সিহঁতে আকৌ পইচাটো দিলে তাৰমানে তেওঁলোকেও ভাবে আমাৰতো দোকান চলিব লাগিব আমাৰ ফেক্টৰী চলিব লাগিব সেই বদমাচিটো আছে নেকি সেইটো অলপ চিন্তা কৰিব লাগিব আৰু এটা ঘটনা আছে যে পাকিস্তানৰ নিচিনা ৰাষ্ট্ৰ এখনত একেবাৰে ন্যাস হৈ যোৱাৰ আগত তাতে পৰৱৰ্তী গণতান্ত্ৰিক ক্ষমতা হস্তান্তৰ কৰাৰ পৰা এটা শক্তিৰ উদয় হ'ব লাগিব কাৰণ কাইলৈ যেনিবা পাকিস্তান নাশ হৈ গ'ল এই যে ক'লে যে ৱাৰহেড কেইটামান আছে মিছাইল কেইটামান আছে কিবা কিবি আছে সেইখিনি সমজি কোনে ল'ব কাইলৈ যদি তাত এটা কাইলৈ হাফিজ ছয়ীদ তাত গৈ পেলাই হেৰি হৈ গ'ল মালিক হৈ গ'ল আৰু হাফিজ ছয়ীদে তেওঁৰ এটা ক'লে যে মই শৰীয়তৰ শাসন প্ৰৱৰ্তন কৰিলোঁ বা যদি কাইলৈ আমাৰ মাছুদ আজাহাৰ এই যে কুখ্যাত সন্ত্ৰাসবাদী এটা জঘন্য মানৱতাৰ প্ৰতি অপৰাধী এই আমাৰ দেশত ইমান গণহত্যা সংঘটিত কৰা তেওঁ গৈ পেলাই যদি কাইলৈ তাত সৰ্বোচ্চ কৰ্তা হ'ল আৰু তাত গণতান্ত্ৰিক ব্যৱস্থাটো পতন হ'ল তেতিয়া কি হ'ব তাত এটা গণতান্ত্ৰিক শক্তিৰ উদয় হ'ব লাগিব আৰু আজিৰ তাৰিখত আজিৰ বিশ্বত মোৰ ধাৰণাৰে যে আজিৰ বিশ্বত কোনো দেশে কোনো দেশৰ ছভাৰেইন টেৰিটৰি দখল কৰিব নোৱাৰে আমি পিয়কে পাৰোঁ সেইটো আমাৰ টেৰিটৰি লৈ পেলাই আমাৰ সেই আমাৰ ইয়াৰ মানুহবিলাকৰ ওপৰত যি আমাৰ প্ৰব্লেম আছে ফিফ্থ কলমনিষ্টবিলাক আৰু যিবিলাকৰ পাকিস্তানী হাৰ্ট আছে এতিয়া পাকিস্তানতো পাকিস্তানী হাৰ্ট গোটেইবিলাকে থাকিব গতিকে তাত সিহঁতক কণ্ট্ৰল কৰি লয় আমাৰ বেছি প্ৰব্লেম হ'ব গতিকে সেইটো আমি এইটো এটা গুৰুত্বপূৰ্ণ বিষয় কৈছে মই এবাৰ কৈছোঁ লেফটেনেণ্ট জেনেৰেল নিশিকান্ত আমাৰ শেষ কৰিব সমস্যা উই আৰ কনক্লুডিং চ' ইউৰ ফাইনেল ৰিমাৰ্ক বিচ্ছিন্ন হৈছে ৰিটায়াৰ্ড কৰ্ণেল হেমন্ত পাংগিং সামৰণিত আপোনাৰ বক্তব্য I think when we started the program যেতিয়া program start কৰি আছিলোঁ যেতিয়া মানে this talk came now we should not have ceasefire with terrorist people. The whole country is terrorist and there's no politician, no military, they're all same. They're all one. All of them are same and controlled by same. So for us now there's no differentiation. They're all terrorists. Pakistanis are all terrorists. Doubt in doubt in so many terrorists. And that is what I want to share with all of you. ধন্যবাদ জনাইছোঁ হয় বুঢ়া ডাঙৰীয়া সন্মুখলৈ কি হ'ব পাৰে আপোনাৰতো একদম বিশাল আছে আৰু বিশেষতে এতিয়াতো আৰু যুদ্ধ নহ'লেও যুদ্ধ বুলি কওঁ নকওঁ সংঘাত চলি থাকিব এই পৰিস্থিতিত আৰু মোৰ প্ৰথম কুৱেশ্যনটো হ'ল যে মই কৈছোঁ এতিয়া যদি আমি যুদ্ধবিৰতি কৰোঁ বা চিজফায়াৰ কৰোঁ যিয়ে কৰোঁ কাৰ কথা পাতিম আমি এতিয়া সেইটো ডাঙৰ কথা হ'ল যে পাকিস্তানত হু দেন পাকিস্তান টু টক টু আছ Today, if after ceasefire that is being negotiated by nothing less than a president of the United States. এতিয়া প্ৰেচিডেণ্ট অফ ইউনাইটেড ষ্টেটছে তেওঁ যদি মধ্যস্থতা কৰিছিল তেওঁৰ মতে যদি কৰিছিল এতিয়া তেওঁৰ মতে যদি হোৱা নাই তেওঁলোকৰ ওপৰত একশ্যন ল'বলৈ আমেৰিকান ফ'ৰ্চ পঠাব লাগে আমিতো কৰিব পাৰোঁ আমি দাবীটো কৰিব নোৱাৰোঁ যে আপোনাৰ কথাও নুশুনা ইয়াত এটা টেৰৰৰ শক্তি আছে গতিকে আমিতো যুঁজিমেই আপোনালোকে আহি আমাক সহায় সাৰথি কৰক চিভিল ছ'চাইটি হিচাপে আমিতো মিলিটেৰী হিচাপে আপোনালোকে ক'ব নোৱাৰে আপোনালোকে ষ্ট্ৰেটেজিক কথা ক'ব মইতো দেশৰ নাগৰিক সাধাৰণ আদমি সাধাৰণ মানুহ হিচাপে মই ক'ব পাৰিম ন সেইটো কৈছোঁ এইটো এতিয়া আমাৰ কাৰণে ইণ্ডিয়াৰ কাৰণে প্ৰাইম মিনিষ্টাৰ মোদীৰ কাৰণে বা জয়শংকৰ কাৰণে আমার এজ এ ইন্ডিয়ান আই ফিল ইটস এ ভেরি ডেঞ্জারাস সিচুয়েশন মানে যদি পাকিস্তান দের ইজ নো কন্ট্রোল দের ইজ নো অ্যাডমিনিস্ট্রেশন দের ইজ আই মিন দের ইজ নো গভর্নেন্স ইজ ইট আর ইউ টু গো যদি সেইটোৱে কৰিব পৰা নাই তেতিয়া হাউ কেন ইউ ষ্টপ
terrorism from this country. That কোনো control নাই. Asif Munir who is in charge. ভাল ভাগ হ'ব লাগিব গণতান্ত্ৰিক চৰকাৰ সংবিধান আইনেৰে চলিব পৰা জনসংখ্যা হ'ব লাগিব মানসিকতা সলনি আৰু গণতান্ত্ৰিক শক্তিৰ উদয় হ'ব লাগিব যি ক্ষমতা সমজি ল'ব সেই ব্যৱস্থাটো কৰাত আমি আৰু ৱৰ্ল্ড অৰ্ডাৰ সকলোৱে কাম কৰিব লাগিব হয় দীপক চৌধুৰী মোৰ কথা হ'ল যে যেনেকৈ দেৱানন্দে কৈছে যে মানে কালত কথা পাতিম কিন্তু আজি যেনেকুৱা আজি আফগানিস্তানত তালিবান আহিছিল আমি প্ৰথমতে যেটোৱে ভাবিছোঁ যে তালিবান আহিব দে আৰ টেৰৰিষ্ট চ' হাউ ইট উইল ৱৰ্ক বাট টুডে তালিবান তাতো এটা বেলেঞ্চ আছে হা তালিবান are now coming back to the normal this thing. See, that obviously এতিয়াও সিহঁতে বুৰ্খা এতিয়াও দি আছে কলেজ ইউনিভাৰ্চিটি ছোৱালীক পঢ়িবলৈ নাই দিয়া কিন্তু এতিয়া সিহঁতে কথা কয় you talk to them. Now India has a very good relation with Taliban. পৃথিৱীত মানে বেয়া হৈছে বুলি যিকেইটা কথা যদি মই চকুমুটি ভাবোঁ মোৰ চকুৰ সন্মুখলৈ যিকেইটা পৃথিৱীৰ আটাইতকৈ বেয়া কথা আহে মই দেখা আমি দেখা এই সময়ছোৱাত প্ৰথম এটা আহে বামিয়ানৰ বুদ্ধ ভঙা আৰু দ্বিতীয় আহে এইবাৰ তালিবান মানে এগ্ৰেছনৰ সময়ত ৰাইজিঙৰ সময়ত এই যে 4খন গ্ৰন্থ সাহিব লৈ পেলাই যে 4জন শিখ ধৰ্মাৱলম্বী লোকে মূৰত লৈ একেবাৰে শেষত এয়াৰপৰ্টটোৰ পৰা ওলাই আহিছিল সঁচাকৈ ই মোক বেদনা দিয়ে আৰু সেই ধৰণৰ মানসিকতাৰ মানুহ আজি আমি তেওঁলোকৰ লগত এডজাষ্টমেণ্ট কৰিছোঁ পলিটিকেল ৰাজনৈতিক বেলেগ কথা কিন্তু তেওঁলোকৰ পৰা কিমান ভাল হ'ব সেইটো আশা কৰিব পৰা নাযায় ভাল নহয় কিন্তু সিহঁতে মানে দ্যাট ইজ দ্য অৰ্ডাৰ অফ দ্য ডে মোৰ মানে সেই মানসিকতা এই পাকিস্তানতো সেই মানসিকতা আছে যে গোটেইখিনি যোৱাৰ পাছত 50 ঘৰ মাত্ৰ তাত শিখ মানুহ আছে আৰু তাত 50টা 100টা মান লেণ্ডমাৰ্ক শিখ ধৰ্মাৱলম্বীৰ পুৰণা প্ৰখ্যাত গুৰুদ্বাৰ আছে আৰু ভগৱান বুদ্ধৰ কাবুলতো বুদ্ধ বাউলটো আছে সেইটো ডিষ্টৰ্ট কৰা অৱস্থাত আছে বা বামিয়ানত আছে এই 50 ঘৰ মানুহে তেওঁলোকৰ ধৰ্ম তেওঁলোকৰ সংস্কৃতি তেওঁলোকৰতো একো ক্ষতি নকৰে এই 50 ঘৰ মানুহক মিলি চলি আৰু গুৰু গ্ৰন্থ চাই আমি যেনেকৈ কাইলৈ পৰহিলে আমি সকলো ধৰণৰ ধৰ্মৰ সমভাৱাপন্ন মনোভাৱেৰে থাকোঁ সমান সন্মান কৰিব লাগিব যে 4খন অতি প্ৰাচীন খুব প্ৰাচীন ঐতিহাসিক মূল্য থকা আমি তাৰ ধৰ্মীয় মূল্যটোৰ কথা যদি আমি আজি এই মুহূৰ্তত নকওঁ যে প্ৰাচীন লিটাৰেচাৰ প্ৰাচীন সেই লিখা ফৰ্মত আছে আমাৰ মানে 400-500 বছৰৰ নিচিনা 1000 বছৰীয়া নেকি সেইকেইখন মানে কিমান পুৰণা লিপি সেইকেইখন তাত ভালকৈ থাকি আমাৰ দেশতে ভালকৈ থাকক বুলি কোৱাত আপত্তিটো কি কিছুমান মানুহ আছে নিজৰটোৰ বাহিৰে কাৰো অস্তিত্ব স্বীকাৰ নকৰে সেই মানুহ গোটেই বিশ্বৰ ব্যৱস্থাটোৰ প্ৰতি ক্ষতিকাৰক তেওঁলোক একদম মানে টোটেলি ইনটলাৰেণ্ট একদম সহিষ্ণুতা বোলা বস্তুটো নাই কাৰো লগত মিলি থাকিব নোখোজে গতিকে তেওঁলোকৰ লগত আৰু উপায় নাই বাট দেয়াৰ ইজ এ মেথড ইন মেডনেছ গতিকে আফগানিস্তানৰ হোপফুলি গড উইলিং লাহে লাহে কিবা এটা ভাল হ'ব বা ভগৱানে সিহঁতক সুবতি দিব বুলি আমি ভাবোঁ এতিয়া কথা হ'ল কি এতিয়া যিহেতুকে চিজফায়াৰ হেৰি হ'ল আমি সেইটো মানি ল'ব লাগিব এইটো আমি ভাবিব লাগিব যে আমাৰ যদি লিডাৰশ্বিপে মানি লৈছে তাৰমানে তেওঁলোকে বহুত ভাবি চিন্তি সকলো পিনে ভাবি চিন্তিয়ে কৰিছে বেষ্ট হ'ব আমি সেইটো লৈ এতিয়া কমিউনেল হাৰমনিটো আমি চাব লাগিব আৰু আমি সদায় কিন্তু সতৰ্ক হৈ থাকিব লাগিব আমি মানে ভাবিব নোৱাৰিব এতিয়া চব ঠিক হৈ গ'লে তুমি শুব পাৰোঁ আৰু প্ৰত্যেক নাগৰিকে মানে এজন সেনানীৰ দৰে প্ৰত্যেকে জাগ্ৰত প্ৰহৰী হৈ তেনেকৈ এটা হেৰি কৰিব লাগিব মানে সদায় সজাগ হৈ থাকিব লাগিব আন এপিনে কথা আছে কি যিবিলাক আমাৰ ৰেছপনচিবিলিটি সেনাবাহিনীৰে নহয় আৰু সদায় কোৱা যে সেনাবাহিনীয়ে কিবা কৰিব সেনাবাহিনীতকৈ প্ৰত্যেক নাগৰিকৰে আজিকালি চব এডুকেটেড চব শিক্ষিত মানুহ সকলোৱে জানে ভাল বেয়া কি কিছুমান নিজা নিজা সৰু সুৰা স্বাৰ্থ বাদ দি সকলোৱে দেশৰ কথা ভাবিব লাগিব কিন্তু কথা হ'ল কি সকলোৱে পাৰ্টিৰ কথা ভাবে কোনোবাই ভাবিছে আমি বেলেগ বেলেগ জাতি জাত পাত এইবিলাক উলিয়াই দিছে আৰু সেইমতে আমি লাগি আছোঁ সেইটো বাদ দি অসমীয়া ভাৰতীয় চব একে যেনেকৈ আমাৰ অসমত এটা দেখিব না অসমীয়া আমাৰ পৰিচয় গতিকে আমি সেই পৰিচয়টো থাকিম কিন্তু আমি অসমীয়া পৰিচয় 100% অসমীয়া হৈ থকাৰ পিছত আমি ভাৰতীয় হ'ব পাৰোঁ মই এটা বেলেগ কথা কওঁ আমাৰ দুটা মানে পৰস্পৰ বিৰোধী বিষয় নহয় নহয় অসমত এটা জাতীয়তাবাদী কিবা এটা মুভমেণ্ট ওলাইছে যিবিলাকৰ কাৰণে বাংলাদেশী আৰু ৰোহিংগীয়াক এটা হিয়াৰ আমঠু কিন্তু বিহাৰী হওক মাৰোৱাৰী হওক বা বেলেগ ষ্টেটৰ মানুহবিলাক মানে বাহিৰাগত আমাৰ ল'ৰা ছোৱালী এতিয়া গৈ বাহিৰত আছে তেওঁলোক তাত বাহিৰাগত নেকি তেওঁলোকতো তাত বাহিৰাগত নহয় বঢ়িয়া আৰামত আছে গতিকে ইয়াত তেওঁলোক কেনেকৈ বাহিৰাগত হয় গুৰুত্বপূৰ্ণ কথা আশা কৰিছোঁ
পাকিস্তানে যুদ্ধবিৰতি পুনৰ ভংগ কৰিছে আৰু বিভিন্ন ঠাইত বিশেষকৈ জম্মু কাশ্মীৰৰ বিভিন্ন ঠাইত ভংগ কৰাৰ খবৰ আহিছে স্ক্ৰীনত আমি ভিডিঅ' দি আছোঁ আৰু আমাৰ ভাৰতীয় বাহিনীয়ে আমাৰ নিৰাপত্তা বাহিনীয়ে তাৰ যথোচিত প্ৰত্যুত্তৰ দি আছে এই মুহূৰ্তলৈকে ড্ৰোন ধ্বংস কৰিছে বিভিন্ন ধৰণৰ আৰ্টিলাৰী অস্ত্ৰ শস্ত্ৰৰ চালনাৰ শব্দ শুনিবলৈ পাইছোঁ বিস্ফোৰণৰ শব্দ শুনিবলৈ পাইছোঁ আমি দেখিছোঁ স্ক্ৰীনত দেখুৱাই আছোঁ খুদ জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী যি তেওঁৰ খং এই কথাটো তেওঁৰ খুব মুকলিকৈ প্ৰকাশ কৰিছে গতিকে খন্তেক সময়ৰ পিছতে আমি লাইভ বুলেটিন লৈ আহিছোঁ আৰু এই অনুষ্ঠান সামৰণি মাৰিছোঁ আৰু শেহতীয়া ঘটনাৰ পৰা অতি স্পৰ্শকাতৰ পাকিস্তানে অপ্ৰৰোচিতভাৱে যুদ্ধবিৰতি ঘোষণা কৰিছে আৰু ই যুদ্ধবিৰতি মধ্যস্থতা কৰা বিশ্ব সম্প্ৰদায়ৰ সেইসকল লোকৰ লগতে আন সকলোলৈ এটা শক্তিশালী বাৰ্তা এতিয়া গুৰুত্বপূৰ্ণ কথা হ'ল তেওঁলোকৰ স্থিতি কি কেনেধৰণে এই বিষয়টোক লয় সেইটোও চাবলগীয়া হ'ব ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠানৰ সামৰণি মাৰিছোঁ কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে Strong money. Mighton Steel. Graphic era deemed to জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দেহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেতিয়া মই আপোনালোকে আশীৰ্বাদ কৰোঁ বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালেও বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে Weather report presented by Sunrise. Weather report presented by Sunrise. জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দেহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ
নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেতিয়া মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা সোনাক্ষী মছলা ক'ত থৈছা ইফাল ইফাল সকলো ফালে বিচাৰিলো মই বিচাৰি পোৱা নাই খামোছ চুপ এইবাৰ চোৱা এভৰিডে মছলা বোলা ৰান্ধো মছালেদাৰ চলে চলে প্ৰতিদিনৰ ৰান্ধাত এভৰিডে মছলা বিশুদ্ধ মছলা সুগন্ধ আৰু আচল সোৱাদ টেষ্ট এনেকুৱা প্ৰতি ৰান্ধাত আনে সোৱাদ এভৰিডে মছলা দেশৰ সোৱাদ জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দিহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেতিয়া মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি
কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये BCCI ने यह निर्णय लिया है कि IPL को अभी फिलहाल एक सप्ताह के लिए स्थगित किया गया है उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं फ्रेंचाइजी और ब्रॉडकास्टर इन सबसे बात करके नए शेड्यूल की घोषणा की जाएगी BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত নমস্কাৰ দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅ'ত মই পুবালী শৰ্মা 5 বজাৰ পৰা ভাৰত পাকিস্তানৰ যুদ্ধবিৰতি পাকিস্তানৰ DGMই ভাৰতৰে যোগাযোগ কৰিছিল ভাৰতৰ চৰ্তত পাকিস্তানৰ যুদ্ধবিৰতি স্থল আকাশ আৰু সমুদ্ৰত আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত বিদেশ সচিব বিক্ৰম মিশ্ৰীয়ে জনালে এই কথা 12 মে 12 বজাত DGM পৰ্যায়ৰ বৈঠক হ'ব বিয়লি 3:35 পাক DGMই ফোন কৰিছিল ভাৰতৰ DGMক আৰু এই আলোচনাতে দুয়োপক্ষই ভাৰতীয় সময়মতে 5 বজাৰ পৰা আক্ৰমণ বন্ধ ৰখাৰ সন্মতি প্ৰদান কৰে প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ সংবাদমেল ভাৰতীয় সেনাই পাকিস্তানৰ সেনাৰ বিস্তৰ ক্ষতি কৰিছে LOCত পাকিস্তানৰ প্ৰতিৰক্ষাৰ বৃহৎ ক্ষতি হৈছে LOCত পাক সেনাৰ আন্তঃগাঁথনিৰ বৃহৎ ক্ষতি পাকিস্তানৰ এয়াৰ ডিফেন্স ধ্বংস কৰা হৈছে পাকিস্তানে বহু মিছা খবৰ বিয়পাই দিছিল আমি পাকিস্তানৰ কোনো মছজিদত আক্ৰমণ কৰা নাই পাকিস্তানৰ কেইবাটাও বিমানবন্দৰ ধ্বংস কৰা হৈছে S-400 ব্ৰহ্মছৰ ঘাটিত আক্ৰমণৰ বাতৰি মিছা পাকিস্তানৰ 5টা বিমানবন্দৰ ধ্বংস কৰা হৈছে বুলি উল্লেখ কৰিছে কেন্দ্ৰীয় চৰকাৰে পুনৰ সীমান্ত যুদ্ধবিৰতি উলংঘা পাকিস্তানৰ যুদ্ধবিৰতিৰ 3 ঘণ্টাও ৰ'ব নোৱাৰিলে পাকিস্তানে ৰজৌৰি বাৰামুলাত 2-3টা বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে জম্মুৰ আখনুৰ আৰু পুঞ্চ সেক্টৰতো শুনিবলৈ পোৱা গৈছে বিস্ফোৰণৰ শব্দ জম্মু কাশ্মীৰৰ উধমপুৰত ড্ৰোনেৰে আক্ৰমণ BSFক সঠিক উত্তৰ দিবলৈ নিৰ্দেশনা কেন্দ্ৰৰ যুদ্ধবিৰতি হলেও যিকোনো পৰিস্থিতিৰ বাবে সাজু ভাৰতীয় সেনা পাকিস্তানে যদি যুদ্ধবিৰতি উলংঘা কৰে এইবাৰ প্ৰত্যাক্ৰমণ ভয়ানক হ'ব আমাৰ সেনা সম্পূৰ্ণৰূপে সাজু হৈ আছে ভাৰতৰ অখণ্ডতা ৰক্ষা কৰিবলৈ সেনা সম্পূৰ্ণ সাজু হৈ আছে বুলি জানিবলৈ দিছে বিদেশ মন্ত্ৰণালয়ে যুদ্ধবিৰতিক লৈ বিদেশ মন্ত্ৰী S জয়শংকৰৰ প্ৰতিক্ৰিয়া যুদ্ধবিৰতিক লৈ পাকিস্তান আৰু ভাৰত সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰে ভাৰতে যিকোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি ল'ব ভাৰতে প্ৰধানমন্ত্ৰীৰ 3 সেনা প্ৰধানৰ বৈঠক প্ৰধানমন্ত্ৰীৰ আবাসত অনুষ্ঠিত গুৰুত্বপূৰ্ণ বৈঠকত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰো অংশগ্ৰহণ বৈঠকত অংশগ্ৰহণ CDS অনিল চৌহানৰ যুদ্ধকালীন সময়ত চৰকাৰী খৰচত নিষিদ্ধ মন্ত্ৰী বিষয়াৰ বিদেশ ভ্ৰমণ অপ্ৰয়োজনীয় অনুষ্ঠানো বৰ্জন কৰিব চৰকাৰী বিষয়া কৰ্মচাৰীয়ে ছুটি লোৱা কৰ্মচাৰীয়ে বিভাগীয় বিষয়াক জনাব লাগিব ফোন নম্বৰ চৰকাৰী ফলকত আচৰিৰ গুণগানৰ লগতে চৰকাৰে প্ৰকাশ কৰিব দেশপ্ৰেমমূলক বাণী ধুবুৰীত পাকিস্তানক সমৰ্থন কৰি গ্ৰেপ্তাৰ যুৱক ধৃত যুৱকজনৰ নাম হাছিনুৰ ৰহমান পাকিস্তানৰ বিৰুদ্ধে মাত মতাৰ বাবে মনোজিত ঘোষ নামৰ যুৱকজনক দিছিল প্ৰাণে মৰাৰ ভাবুকি
গোলাঘাটত বিদ্যুৎস্পৃষ্ট হৈ আহত 2 শ্ৰমিক আহত শ্ৰমিক দুজন বৰহুলাৰ পল্লৱ বৰা আৰু প্ৰকাশ গগৈ পৌৰসভাৰ পানী যোগান আঁচনিৰ কাম কৰি থকা সময়তে সংঘটিত হয় এই ঘটনা ডুমডুমিৰ উধানতলাত জঘন্য হত্যাকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষী ধৃত মূল অভিযুক্ত আবু হানিফা 2 মেত পত্নীক পেট্ৰল ঢালি জ্বলাই হত্যা কৰাৰ অভিযোগ আবুৰ বিৰুদ্ধে পলাতক লোকজনৰ অভিযুক্ত পুত্ৰ আৰু ভাতৃ ডিব্ৰুগড়ত 4 প্ৰবঞ্চকক গ্ৰেপ্তাৰ আৰক্ষীৰ ভুৱা বৃদ্ধাশ্ৰমৰ নামত প্ৰবঞ্চকৰ দলটোৱে ঘৰে ঘৰে সংগ্ৰহ কৰিছিল ধন ৰোগীয়া শিশুৰ ফটো দেখুৱাইও চক্ৰটোৱে সংগ্ৰহ কৰিছিল ধন ধৃত পাঞ্চালী পাল চৰকাৰ ৰূপা বৰ্মন সিং জয় চৰকাৰ আৰু বিকি ভট্টাচাৰ্য ৰগাপুৰা 2 গৰু চোৰক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত শিৱম দাস আৰু পিনোজ মুণ্ডা ৰাইজে আটক কৰি 2 চোৰক গতাইছিল আৰক্ষীক আমাৰী বাৰীৰ পৰা চুৰি কৰিছিল গৰু চুৰি কাৰ্য সংঘটিত কৰি প্ৰথম অৱস্থাত পলায়নৰ অপচেষ্টা কৰিছিল 2 চোৰে মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামৰ ট্ৰেকত দৌৰি থাকোঁতে খেলুৱৈৰ মৃত খেলুৱৈজন তামুলপুৰৰ অনুজ প্ৰধান সৰুসজাইত মেডিকেল সেৱা নথকাৰ বাবে মৃত্যু খাপতে খেলুৱৈজনে ব্যক্তিগত বাহনেৰে হাস্পতাললৈ নিয়া হৈছিল অসুস্থ অনুজক মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত ইৰানী গ্ৰুপৰ গেঙৰ সন্ত্ৰাস ৰাজপথ পাৰ হৈ থাকোঁতে বাইকত অহা 2 দুৰ্বৃত্তই কাঢ়ি নিলে যুৱতীৰ ডিঙিৰ চেইন এটা দুৰ্বৃত্ত আৰু ঘটনাত ব্যৱহৃত পালচাৰ বাইক জব্দ কৰিছে আৰক্ষীয়ে মহানগৰীৰ ডেম্পত জব্দ 20 লক্ষাধিক টকাৰ চুৰি সামগ্ৰী বৰাগাঁৱৰ কৃষ্ণপ্ৰসাদ গুপ্তাৰ ডেম্পত অভিযান গড়চুক আৰক্ষীৰ ডেম্পৰ মালিক কৃষ্ণপ্ৰসাদ গুপ্তাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কামৰূপ জিলাৰ পাকৰকোনাত চুৰৰ দপদপনি পাকৰকোনাৰ কেইবাখনো দোকানত চুৰৰ চাফাই অভিযান চুৰে লুটি নিলে লগত ধনসহ দোকানৰ সা সামগ্ৰী ঘটনাৰ তদন্ত আৰম্ভ কৰি চুৰৰ অনুসন্ধান আৰক্ষীৰ জামুগুৰিহাটৰ নামঘৰত হৰিধ্বনি দি ৰাইজে যুদ্ধলৈ পঠিয়ালে CRPF জোৱানক আধাতে ছুটি সামৰি যুদ্ধলৈ ওলাল জামুগুৰিহাটৰ ঢেকিৰি গাঁৱৰ যুৱক মন্টু বৰা যুদ্ধ জিলাৰ বাবে ৰাইজে আশীৰ্বাদ দিলে যুৱকজনক 7মহীয়া সন্তানৰ মৰম নেওচি যুদ্ধলৈ ওলাল পিতৃ আধাতে ছুটি সামৰিলে মেৰাপানীৰ চিচুপানী শান্তিপুৰৰ CRPF জোৱান সত্যজিৎ ৰাভাই দেশ মাতৃক ৰক্ষাৰ্থে কাশ্মীৰত সেৱা আগবঢ়াব সত্যজিৎ ৰাভাই ভাৰত পাক উত্তেজনাৰ মাজতে ভাৰত চৰকাৰৰ কঠোৰ সিদ্ধান্ত যিকোনো সন্ত্ৰাসবাদী আক্ৰমণক যুদ্ধ হিচাপে গণ্য কৰিব ভাৰতে সন্ত্ৰাসবাদীৰ আক্ৰমণক যুদ্ধ হিচাপে প্ৰত্যুত্তৰ দিব ভাৰতে চৰকাৰৰ শীৰ্ষ সূত্ৰই সদৰি কৰিছে এই তথ্য যুদ্ধৰ অৱসান বিচাৰিছে পাকিস্তানে ভাৰতৰ সৈতে আলোচনা কৰিবলৈ বিচাৰিছে পাকিস্তানে দিল্লীৰ সৈতে যোগাযোগ কৰিছে পাকিস্তানী পক্ষই DGMৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য অৱস্থাত অধিক শোচনীয় হোৱাৰ বাবে আলোচনাৰ বাবে প্ৰস্তুত হৈছে পাকিস্তান নৰসংহাৰৰ পাছত শান্তি বিচাৰি ভাৰতৰ কাষত পাকিস্তান ভাৰতৰ সৈতে উত্তেজনা শাম কটাটো বিচাৰিছে পাকিস্তানে ভাৰতৰে বাৰ্তালাপক লৈ আশাবাদী পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰী যুদ্ধৰ অৱসানৰ আশা প্ৰকাশ পাক উপ প্ৰধানমন্ত্ৰী তথা বিদেশ মন্ত্ৰী ইছাক দৰৰ বহিৰাজ্যত অধ্যয়নৰত অসমৰ শিক্ষাৰ্থীৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে 01123010298 আন এটা নম্বৰ হৈছে 2687711 এই নম্বৰ যোগে ব্যৱহাৰ কৰিব পাৰিব শিক্ষাৰ্থীসকলে আনহাতে 8920570507 নম্বৰ যোগে দিল্লীৰ অসম ভৱনৰ বিষয়া বিনোদ কলিতাৰ সৈতে কথা পাতিব পাৰিব শিক্ষাৰ্থীসকলে 4 ধামলৈ হেলিকপ্টাৰ সেৱা বন্ধ কেদাৰনাথ বদ্ৰীনাথলৈ হেলিকপ্টাৰ সেৱা বন্ধ কৰি দিয়া হৈছে হেলিকপ্টাৰ সেৱা বন্ধ থাকিব যমুনাত্ৰী আৰু গংগোত্ৰীলৈও পৰৱৰ্তী নিৰ্দেশনা নিদিয়ালৈকে বন্ধ থাকিব হেলিকপ্টাৰ সেৱা ভাৰত পাক উত্তেজনাৰ বাবে বন্ধ থাকিব হেলিকপ্টাৰ সেৱা इंडिया के लिए जान देने के लिए मैं तैयार हूँ बंदूक पकड़ा दी जाए
এই মুহূৰ্তত দিব লৈছে এটা বিগ ব্ৰেকিং নিউজ পুনৰ সীমান্তত যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে যুদ্ধবিৰতি 3 ঘণ্টাও ৰ'ব নোৱাৰিলে পাকিস্তানে ৰাজৌৰি বাৰামুলা 2-3টা বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে ইফালে জম্মুৰ আখনুৰ আৰু পুঞ্চ সেক্টৰতো বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে জম্মু কাশ্মীৰৰ উধামপুৰত ড্ৰোনেৰে আক্ৰমণ কৰা হৈছে বিএছএফক সঠিক উত্তৰ দিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে কেন্দ্ৰই পাকিস্তানৰ সেনাক প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই বিশ্বাসঘাতক পাকিস্তানৰ পুনৰ বিশ্বাসঘাতকতা শ্ৰীনগৰ পাঠানকোট ফিৰোজপুৰত ব্লেকআউট ঘোষণা কৰা হৈছে ৰাজস্থানৰ বাৰমেৰত পাকিস্তানী ড্ৰোন দেখিবলৈ পোৱা গৈছে ৰাজস্থানৰ জয়সলমেৰ ৰাজস্থানৰ পোখৰানতো দেখিবলৈ পোৱা গৈছে এটা ব্লেকআউট কাৰ্গিলতো ব্লেকআউট ঘোষণা কৰা হৈছে পাক সেনাৰ ওপৰত নিয়ন্ত্ৰণ নাই পিএম শাহবাজৰ শ্ৰীনগৰৰ আৰ্মি হেডকোৱাৰ্টাৰত ভূপতিত হৈছে 4খন ড্ৰোন কাশ্মীৰৰ বিভিন্ন প্ৰান্তত ড্ৰোন আক্ৰমণৰ অপচেষ্টা চলোৱা হৈছে পাকিস্তানৰ সকলো আক্ৰমণৰ অপচেষ্টা ইতিমধ্যে ব্যৰ্থ কৰিছে ভাৰতীয় সেনাই আকাশ মাৰ্গতে ধূলিসাৎ কৰিলে ভাৰতীয় সেনাই পাকিস্তানৰ সেই ব্যৰ্থ আক্ৰমণ এটা মিছাইল ড্ৰোনক ধ্বংস কৰিছে সেনাই পোখৰানৰ আকাশ মাৰ্গত পাক সেনাৰ ড্ৰোন দেখিবলৈ পোৱা গৈছে এখনকৈ 8খন ড্ৰোন ধ্বংস কৰিছে ভাৰতীয় সেনাই আৰু পঞ্জাবৰ মুগাত সম্পূৰ্ণ ব্লেকআউট দেখিবলৈ পোৱা গৈছে পেশাৱাৰত ভয়ংকৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে সন্ধিয়া মাত্ৰ 5 বজাত যুদ্ধবিৰতি ঘোষণা হৈছিল কিন্তু যুদ্ধবিৰতি পুনৰ উলংঘা কৰিছে বাৰে বাৰে পাকিস্তানে এনেকৈ বিশ্বাসঘাতকতাৰ প্ৰমাণ দি আহিছে পাকিস্তানৰ বিশ্বাসঘাতকতাৰ নজিৰ পূৰ্বতেও আছিল কিন্তু সেই নজিৰ পুনৰ দেখুৱাইছে পাকিস্তানে ভাৰতৰ ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে পাকিস্তানৰ ড্ৰোন এয়া আমি আপোনালোকক দেখুৱাইছো টেলিভিছন স্ক্ৰীনত এনেদৰে এতিয়া ভাৰতৰ আকাশত দেখিবলৈ পোৱা গৈছে পাকিস্তানৰ ড্ৰোন কিন্তু ভাৰতে পাকিস্তানৰ এই আক্ৰমণৰ সমুচিত প্ৰত্যুত্তৰ দিয়াও পৰিলক্ষিত হৈছে বিএছএফে সমুচিত প্ৰত্যুত্তৰ দিছে ইতিমধ্যে কেন্দ্ৰয়ো বিএছএফক ফ্ৰী হেণ্ড দিছে বিএছএফে যি ইচ্ছা তাকেই কৰিব পাৰিব বিএছএফে যেনেকৈ পাৰে তেনেকৈ সিদ্ধান্ত লৈ পাকিস্তানৰ এই আক্ৰমণ প্ৰতিহত কৰিব পাৰিব পূৰ্বেও যেতিয়া পেহেলগামৰ আক্ৰমণ সংঘটিত হৈছিল পেহেলগামৰ আক্ৰমণ সংঘটিত হোৱাৰ পাছতেই পাকিস্তানৰ বিৰুদ্ধে যিকোনো প্ৰত্যাক্ৰমণৰ ক্ষেত্ৰত ভাৰতীয় সেনাক ফ্ৰী হেণ্ড দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাকিস্তানৰ যুদ্ধবিৰতি উলংঘনৰ পিছতে মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাৰ ছ'চিয়েল মিডিয়াত পোষ্ট যুদ্ধবিৰতিৰ সিদ্ধান্ত লোৱাৰ মাত্ৰ 3 ঘণ্টা পিছতে পুনৰ বিস্ফোৰণ আক্ৰমণৰ চেষ্টা কৰা হৈছে এই কথা স্পষ্টকৈ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই আপোনালোকে দেখিবলৈ পাইছে টেলিভিছন স্ক্ৰীনত যিহেতুকে যুদ্ধবিৰতি ঘোষণা কৰা হৈছিল আৰু সেই যুদ্ধবিৰতি ঘোষণাৰ যি সিদ্ধান্ত যুদ্ধবিৰতি লোৱাৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত আছিল খুব পাকিস্তানৰে কিন্তু পাকিস্তানে নিজেই যুদ্ধবিৰতিৰ বাবে আহ্বান জনায় সেইখন ভাৰতে তেওঁলোকৰ আহ্বান মানিও ল'লে আৰু মানি লোৱাৰ পাছত এতিয়া পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰিছে বাৰম্বাৰ পাকিস্তানে এনেদৰে বিশ্বাসঘাতকতা কৰি আহিছে এয়া এতিয়াৰ কথা নহয় যুগ ধৰি পাকিস্তানে এনেদৰে বিশ্বাসঘাতকতা কৰি আহিছে ভাৰতৰ লগত সময়ে সময়ে এলঅচিত দেখিবলৈ পোৱা গৈছিল পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰিছিল আনকি পাকিস্তানে বহু সময়ত সাধাৰণ লোককো সীমান্তৱৰ্তী যিসমূহ অঞ্চল আছে সেই সীমান্তৱৰ্তী অঞ্চলৰ লোকসকলকো সাধাৰণ লোককো তেওঁলোকে লক্ষ্য কৰি আহিছে আৰু এইবাৰ পাকিস্তানে চৰম সীমা উলংঘা কৰিছে ইমান এখন ডাঙৰ যুদ্ধ ইমান এটা কঠোৰ প্ৰত্যুত্তৰ দিয়া হৈছিল ভাৰতৰ তৰফৰ পৰা তাৰ পাছতো পাকিস্তানে
হাৰ নামানি তাৰ পাছতো পাকিস্তানে তেওঁলোকে নিজেই নেগুৰ পেলাইছিল তেওঁলোকে নিজেই যুদ্ধবিৰতিৰ বাবে আহ্বান জনাইছিল ভাৰতক তেওঁলোকে যুদ্ধবিৰতিৰ বাবে ভিক্ষা খুজিছিল আৰু ভাৰতে যুদ্ধবিৰতি যি চুক্তি সেই চুক্তি মানিও লৈছিল কিন্তু এয়া পাকিস্তানৰ যি দুমুখীয়া চৰিত্ৰ পাকিস্তানৰ সেই দুমুখীয়া চৰিত্ৰ পুনৰ সন্মুখলৈ আহিছে পাকিস্তানে যুদ্ধবিৰতি ঘোষণাৰ 3 ঘণ্টাও হ'বলৈ নাপালে সম্পূৰ্ণ 3 ঘণ্টা সম্পূৰ্ণ নহতে এয়া নিজৰ আচল চৰিত্ৰ উদগাই দিয়া পৰিলক্ষিত হৈছে পাকিস্তানে এনেদৰে যুগ যুগ ধৰি বিশ্বাসঘাতকতা কৰি আহিছে আৰু পাকিস্তানৰ এয়া ড্ৰোন আক্ৰমণ ভাৰতৰ আকাশত দেখিবলৈ পোৱা গৈছে পাকিস্তানৰ ড্ৰোন আক্ৰমণ কিন্তু ভাৰতীয় সেনাও মনে মনে থকা নাই উচিত প্ৰত্যুত্তৰ দিছে যদিও পাকিস্তানে যুদ্ধবিৰতিৰ বাবে আহ্বান জনাইছিল যদিও যুদ্ধবিৰতি ঘোষণা কৰা হৈছিল তথাপিও কিন্তু ভাৰতীয় সেনা সম্পূৰ্ণ হস্তম হৈ আছিল কাৰণ পাকিস্তানৰ কোনো বিশ্বাস নাই সেইবাবে ভাৰতীয় সেনা হস্তম হৈ আছিল আৰু সেই হস্তম হৈ থকা সীমান্তত থকা যিসকল অতন্ত্ৰ প্ৰহৰী তেওঁলোকে এনেদৰে কঠোৰ প্ৰত্যুত্তৰ সমুচিত প্ৰত্যুত্তৰ দিছে পাকিস্তানৰ এই ড্ৰোন আক্ৰমণক ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে সেয়া লাগিলে বাৰামুলাই হওক ৰজৌৰীয়ে হওক বিভিন্ন যি সীমান্তৱৰ্তী অঞ্চল সেই সীমান্তৱৰ্তী অঞ্চলত এয়া পাকিস্তানে ড্ৰোনেৰে আক্ৰমণ চলোৱাৰ ব্যৰ্থ প্ৰয়াস কৰিছে পূৰ্বতেও তেওঁলোকে ব্যৰ্থ প্ৰয়াসেই কৰিছিল তেওঁলোকৰ সেই যি আক্ৰমণ আছিল 7 মেৰ পাছৰ যি আক্ৰমণ আছিল পাকিস্তানৰ ভাৰতত সেই আক্ৰমণত তেওঁলোকৰ যিসমূহ ড্ৰোনেৰে তেওঁলোকে আক্ৰমণ কৰাৰ চেষ্টা চলাইছিল যিসমূহ ড্ৰোন তেওঁলোকে ব্যৱহাৰ কৰিছিল এটাকৈ ড্ৰোন ভূপতিত কৰিছিল ভাৰতীয় সেনাই তাৰ পাছতো লাজ নাই পাকিস্তানৰ তাৰ পাছতো পাকিস্তানে নিজেই যুদ্ধবিৰতি আহ্বান কৰি যুদ্ধবিৰতি ঘোষণাৰ পাছত এতিয়া নিজেই যুদ্ধবিৰতি ভংগ কৰা পৰিলক্ষিত হৈছে এনেদৰে এতিয়া পুনৰ সীমান্তত যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে যুদ্ধবিৰতিৰ 3 ঘণ্টাও পাকিস্তানৰ ৰবলৈ সময় নহল ধৈৰ্য নহল নিজে নেগুৰ পেলালে কিন্তু নিজে পুনৰ সেই আচল চৰিত্ৰ উদঙাই দিলে বিশ্বাসঘাতকতাৰ যি চৰিত্ৰ যি নিৰ্লজ্জ চৰিত্ৰ পাকিস্তানৰ সেই চৰিত্ৰ পুনৰ উদঙাই দিছে ৰাজৌৰী বাৰামুলাত 2-3টা বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে কেৱল ৰাজৌৰী বাৰামুলাতে নহয় আন প্ৰান্ততো বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে অমৃতসৰৰ কাষতো শুনিবলৈ পোৱা গৈছিল বিস্ফোৰণৰ শব্দ আৰু ইতিমধ্যে অমৃতসৰত ব্লেক আউট ঘোষণা কৰা হৈছে জম্মুৰ আখনুৰ আৰু পুঞ্চ ছেক্টৰতো শুনিবলৈ পোৱা গৈছিল বিস্ফোৰণৰ শব্দ জম্মু কাশ্মীৰৰ উধামপুৰত ড্ৰোনেৰে আক্ৰমণ কৰাৰ চেষ্টা চলাইছে পাকিস্তানে কিন্তু বিএছএফে পাকিস্তানক সঠিক উত্তৰ দিবলৈ সক্ষম হৈছে কেন্দ্ৰই যিহেতুকে বিএছএফক ফ্ৰী হেণ্ড দিছে কেন্দ্ৰৰ সেই ফ্ৰী হেণ্ডৰ যি নিৰ্দেশনা সেই নিৰ্দেশনা মানে বিএছএফেও সমুচিত প্ৰত্যুত্তৰ দিছে পাকিস্তানৰ সেনাক কঠোৰ প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই বিশ্বাসঘাতক পাকিস্তানৰ পুনৰ বিশ্বাসঘাতকতা এনেদৰে এতিয়া পোহৰলৈ আহিছে শ্ৰীনগৰ পাঠানকোট ফিৰোজপুৰত ব্লেক আউট ঘোষণা কৰা হৈছে লগতে ৰাজস্থানৰ বাৰমেৰত পাকিস্তানী ড্ৰোন দেখিবলৈ পোৱা গৈছে মুঠতে সীমান্তৱৰ্তী যিসমূহ অঞ্চল আছে ভাৰত পাক সীমান্তৱৰ্তী যিসমূহ অঞ্চল আছে সেই সীমান্তৱৰ্তী অঞ্চলত ভাৰতৰ ফালে পাকিস্তানে পুনৰ আক্ৰমণৰ চেষ্টা কৰিছে কিন্তু এইবাৰ সমুচিত প্ৰত্যুত্তৰ হয়তো দিয়া হ'ব পাকিস্তানক যিহেতুকে ইতিমধ্যে ঘোষণা কৰি থোৱা হৈছে বিদেশ মন্ত্ৰী এছ জয়শংকৰেও ঘোষণা কৰি থৈ দিছে যদিও এইবাৰ কিবা কাৰণত যুদ্ধবিৰতি উলংঘা কৰে বা কোনো কাৰণত যদি পাকিস্তানৰ এই সন্ত্ৰাসবাদমূলক আচৰণ দেখিবলৈ পোৱা যায় যিকোনো আচৰণকে যুদ্ধ বুলি মানি ল'ব ভাৰতে গতিকে এটা লক্ষণীয় হ'ব ভাৰতে কেনেদৰে প্ৰত্যুত্তৰ দিয়ে ৰাজস্থানৰ জয়সলমেৰ ৰাজস্থানৰ পোখৰাণতো ব্লেক আউট ঘোষণা কৰা হৈছে কাৰ্গিলতো দেখিবলৈ পোৱা গৈছে ব্লেক আউট পাক সেনাৰ ওপৰত নিয়ন্ত্ৰণ নাই খুদ পাক প্ৰধানমন্ত্ৰী শাহবাজ যাৰ বাবে এনেদৰে এতিয়া পাক সেনা পুনৰ নিৰ্লজ্জভাৱে ওলাই আহিছে ভাৰতক আক্ৰমণ কৰিবলৈ নিৰ্লজ্জভাৱে পুনৰ ব্যৰ্থ হ'ব বুলিও আমি আশা প্ৰকাশ কৰিছোঁ শ্ৰীনগৰৰ আৰ্মি হেডকোৱাৰ্টাৰতো ভূপতিত হৈছে 4খনকৈ ড্ৰোন তেওঁলোকে পাকিস্তানে নিৰ্লজ্জ পাকিস্তানে যদিও আক্ৰমণ কৰিছে সিহঁতৰ 4খন ড্ৰোন ইতিমধ্যে ভাৰতীয় সেনাই ভূপতিত কৰিছে কাশ্মীৰৰ বিভিন্ন প্ৰান্তত ড্ৰোন আক্ৰমণৰ অপচেষ্টা কৰা হৈছে কিন্তু সেই অপচেষ্টা হৈ গৈছে সেই চেষ্টা ব্যৰ্থ হৈ গৈছে পাকিস্তানৰ ভাৰতীয় সেনা যিহেতুকে হস্তম হৈ আছে সম্পূৰ্ণৰূপে যদিও যুদ্ধবিৰতি ঘোষণা কৰা হৈছিল তথাপিও ভাৰতীয় সেনা হস্তম হৈ আছে গতিকে পাকিস্তানক সমুচিত প্ৰত্যুত্তৰ প্ৰদান কৰিছে ইতিমধ্যে ভাৰতীয় সেনাই পাকিস্তানৰ সকলো আক্ৰমণৰ অপচেষ্টা ইতিমধ্যে ব্যৰ্থ হৈছে আকাশ মাৰ্গতে ধূলিসাৎ কৰিলে ভাৰতীয় সেনাই পাকিস্তানৰ এই অপচেষ্টা এটা মিছাইল ড্ৰোনক
ধ্বংস কৰিছে সেনাই পোখৰাণৰ আকাশমাৰ্গত পাক সেনাৰ ড্ৰোন দেখিবলৈ পোৱা গৈছিল আৰু সেই ড্ৰোনো এখনকৈ ভাৰতীয় সেনাই এখনকৈ পাকিস্তানৰ মুঠ 8খন ড্ৰোন আজিৰ দিনটোত এই শেহতীয়াকৈ ধ্বংস কৰা বুলি জানিব পৰা গৈছে পঞ্জাবৰ মুগাত এতিয়া সম্পূৰ্ণ ব্লেকআউট দেখিবলৈ পোৱা গৈছে পেশাৱৰতো ভয়ংকৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে মুঠতে এই বিস্ফোৰণৰ পূৰ্বে বিভিন্ন প্ৰান্তত সীমান্তৱৰ্তী বিভিন্ন প্ৰান্তত ব্লেকআউট কৰা হৈছে পাকিস্তান নিৰ্লজ্জ পাকিস্তান বিশ্বাসঘাতক পাকিস্তানে পুনৰ নিজৰ চৰিত্ৰ উদঙাই এনেদৰে যুদ্ধবিৰতি ঘোষণাৰ পাছতো আক্ৰমণ কৰিছে গতিকে সমুচিত প্ৰত্যুত্তৰ দিব বুলি সকলো আশাবাদী ভাৰতে সমুচিত প্ৰত্যুত্তৰ দিব বুলি আশাবাদী এয়া পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰিছে জম্মুৰ আকাশত দেখিবলৈ পোৱা গৈছে ড্ৰোন বিস্ফোৰণ এয়া পাকিস্তানৰ পুনৰ যি কপটীয়া চৰিত্ৰ যি দুমুখীয়া চৰিত্ৰ সেই দুমুখীয়া চৰিত্ৰ পুনৰবাৰ এনেদৰে উন্মোচিত হৈছে সমগ্ৰ বিশ্বৰ সন্মুখত এনেদৰে উন্মোচিত হৈছে পাকিস্তানৰ দুমুখীয়া চৰিত্ৰ পাকিস্তান ইতিমধ্যে বিধ্বস্ত হৈ পৰিছে ভাৰতে যি প্ৰত্যুত্তৰ দিছিল অপাৰেশ্যন সিন্দুৰৰ জৰিয়তে ভাৰতে যি প্ৰত্যুত্তৰ দিছিল সেই প্ৰত্যুত্তৰত ইতিমধ্যে প্ৰায় সৰ্বস্বান্ত হৈছে পাকিস্তান তাৰ পাছতো পাকিস্তানৰ লাজ নাই বুলিয়ে ক'ব লাগিব কাৰণ ইতিমধ্যে তেওঁলোক অৰ্থনৈতিক সংকটতো ভুগিছে পাকিস্তানে ভিক্ষা বিচাৰি ঋণ ভিক্ষা বিচাৰি পাকিস্তানে বিভিন্ন দেশৰ মুঠতে পাকিস্তানৰ যিসমূহ মিত্ৰ দেশ আছে সেই মিত্ৰ দেশৰ দুৱাৰে দুৱাৰে টুকুৰিওৱা পৰিলক্ষিত হৈছে কাৰণ ভাৰতৰ বিৰুদ্ধে যুঁজিবলৈ শক্তি লাগে পাকিস্তানক টকা নাই তেওঁলোকৰ অৰ্থনৈতিক সংকটত ভুগিছে এই প্ৰত্যাক্ৰমণৰ পাছত তাৰ পাছতো লাজ নোহোৱাৰ দৰে এনেদৰে এতিয়া নিৰ্লজ্জৰ দৰে পুনৰবাৰ আক্ৰমণ কৰিছে যুদ্ধবিৰতি উলংঘা কৰিছে আক্ৰমণ নহয় এয়া যুদ্ধবিৰতি উলংঘন এয়া বিশ্বাসঘাতকতা পাকিস্তানৰ আৰু এই যি চৰিত্ৰ পাকিস্তানৰ এই চৰিত্ৰ এতিয়াৰ নহয় নতুন নহয় পাকিস্তানে যুগ ধৰি তেওঁলোকৰ এই দুমুখীয়া চৰিত্ৰ উদঙাই আহিছে বিশ্বৰ আগত ভাৰতে বহু সময়ত সহনশীল হৈ পাকিস্তানৰ এই আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া নাছিল কিন্তু এইবাৰ হয়তো ভাৰতেও সহ্য নকৰিব কাৰণ পেহেলগামৰ যি ঘটনা পেহেলগামৰ যি নৰসংহাৰ সেই নৰসংহাৰৰ কথা ভাবি হলেও হয়তো ভাৰতে পুনৰ এতিয়া সমুচিত প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ইতিমধ্যে ভাৰতে সমুচিত প্ৰত্যুত্তৰ দিছে কিন্তু আজিৰ যি কাণ্ড সেই আজিৰ কাণ্ডৰ হাতে হাতে ফল ভুগিব লাগিব পাকিস্তানে এনেদৰে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি আহিছে দেউলীয়া হৈ গৈছে পাকিস্তান তাৰ পাছতো পাকিস্তানে ভাৰতক আক্ৰমণ কৰিবলৈ এৰা নাই এক প্ৰকাৰে দেউলীয়া হৈ পৰিছে পাকিস্তানে ভিক্ষা খুজি ফুৰিছে বিভিন্ন দেশৰ পৰা মিত্ৰ দেশৰ ওচৰত তেওঁলোকে হাত পাতিছে পইচা লাগে তেওঁলোকক টকা লাগে তেওঁলোকক ভাৰতৰ বিৰুদ্ধে যুঁজিবলৈ কিন্তু পাকিস্তানক টকা দিবলৈও এতিয়া নিজৰে যিসমূহ মিত্ৰ দেশ সেই মিত্ৰ দেশসমূহে নাকচ কৰা পৰিলক্ষিত হৈছে তাৰোপৰি FATFত ইতিমধ্যে পাকিস্তানক গ্ৰে লিষ্টত অন্তৰ্ভুক্ত কৰিবলৈ ভাৰতে যি তথ্য প্ৰমাণ সেই তথ্য প্ৰমাণো দাখিল কৰিছে আৰু যদিহে পাকিস্তান গ্ৰে লিষ্টেড হৈ যায় তেতিয়াহ'লে পাকিস্তানে কাৰো পৰাই আৰু অৰ্থনৈতিক সাহায্য নাপায় কাৰো পৰাই ঋণ নাপায় কোনো ধৰণৰ সহায় নাপায় কাৰণ FATFে কঠোৰ চুকা দৃষ্টি ৰাখে বিভিন্ন দেশৰ ওপৰত চুকা দৃষ্টি ৰাখে যিসমূহ FATFৰ সদস্য ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰসমূহৰ ওপৰত FATFৰ কটকটীয়া নজৰ আছে চুকা নজৰ আছে যাতে সেই দেশসমূহ কোনো ধৰণৰ বিত্তীয় প্ৰবঞ্চনাৰ সৈতে জড়িত নাথাকে সেই দেশসমূহে যাতে সন্ত্ৰাসবাদক প্ৰৰোচনা নিদিয়ে সন্ত্ৰাসবাদক যাতে পোহপাল নিদিয়ে কিন্তু পাকিস্তান হৈছে সন্ত্ৰাসবাদৰ ৰক্ষক পাকিস্তানে যুগ ধৰি সন্ত্ৰাসবাদীক পোহপাল দি আহিছে আৰু সেই কথা শেহতীয়াকৈ উন্মোচন হৈছিল আপোনালোকে দেখিবলৈ পাইছিল সন্ত্ৰাসবাদী যি অপাৰেশ্যন সিন্দুৰ যি প্ৰথমটো প্ৰত্যাক্ৰমণ চলোৱা হৈছিল অপাৰেশ্যন সিন্দুৰৰ জৰিয়তে সেই অপাৰেশ্যন সিন্দুৰত নিহত হোৱা সন্ত্ৰাসবাদীৰ জানাজা তেওঁলোকে সন্মানে কৰিছিল ৰাষ্ট্ৰীয় পতাকা সন্ত্ৰাসবাদীৰ মৃতদেহত মেৰিয়াই দিয়া হৈছিল অৰ্থাৎ ৰাষ্ট্ৰীয় সন্মানেৰে সন্ত্ৰাসবাদী তেওঁলোকে শেষ কৃত্য সম্পন্ন কৰিছিল গতিকে এয়াই হৈছে পাকিস্তানে সন্ত্ৰাসবাদীক বেছিকৈ গুৰুত্ব দি আহিছে সন্ত্ৰাসবাদীক কেনেকৈ ৰক্ষণাবেক্ষণ দিব লাগে কেনেকৈ পোহপাল দিব লাগে সেই কথাহে পাকিস্তানে সদায় গুৰুত্ব দি অহা পৰিলক্ষিত হৈছে যাৰ পৰিণতিত এয়া পাকিস্তানৰ চৰিত্ৰ বাৰম্বাৰ বিশ্বৰ সন্মুখত উন্মুক্ত হৈ পৰিছে
পাকিস্তানে বাৰম্বাৰ বিশ্বৰ আগত লাজ পাবলগীয়া হৈছে আনকি পূৰ্বতেও যিসমূহ নজিৰ আছে ইতিমধ্যে ভাৰতৰ লগত যিমানেই পাকিস্তানে যুদ্ধ কৰিবলৈ চেষ্টা নকৰক কিয় ভাৰতে পূৰ্বতেও পাকিস্তানক সমুচিত প্ৰত্যুত্তৰ দি আহিছে কিন্তু লাজ নাই পাকিস্তানৰ এয়া আমি আপোনালোকক দেখুৱাইছো কিছু দৃশ্য এয়া হৈছে জম্মুৰ এক দৃশ্য জম্মুৰ আকাশত এনেদৰে পাকিস্তানৰ ড্ৰোন দেখিবলৈ পোৱা গৈছে পাকিস্তানী ড্ৰোনে এনেদৰে জম্মুৰ আকাশত বিভীষিকাৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল কিন্তু পাকিস্তানৰ এই চেষ্টা ইতিমধ্যে বিফল হৈছে পাকিস্তানৰ এই চেষ্টা ব্যৰ্থ কৰিছে ভাৰতীয় সেনাই আকাশ মাৰ্গতে কেইবাখনো পাকিস্তানী ড্ৰোন ভাৰতীয় সেনাই ধ্বংস কৰি পেলাইছে কেইবাখনো ড্ৰোন মুঠ 8খনকৈ ড্ৰোন এই যি আক্ৰমণ পাকিস্তানৰ এই যি যুদ্ধবিৰতি উলংঘা এই উলংঘাৰ সময়ত এই যুদ্ধবিৰতি উলংঘাৰ সময়ত 8খন ড্ৰোন ভূপতিত কৰিছে ভাৰতীয় সেনাই কিন্তু পাকিস্তানৰ তথাপিও কোনো ধৰণৰ লাজ নাই বুলি ক'ব লাগিব পাকিস্তানে এনেদৰে বাৰম্বাৰ হয়তো যুদ্ধবিৰতি চুক্তি উলংঘা কৰিয়ে থাকিব পাকিস্তান প্ৰতিবাৰে পাকিস্তানে এনেকৈ ভাৰতক প্ৰৰোচনা কৰে প্ৰতিবাৰে প্ৰৰোচিত কৰে যুদ্ধৰ বাবে প্ৰৰোচিত কৰে কিন্তু যেতিয়া ভাৰতে সমুচিত প্ৰত্যুত্তৰ দিয়ে তেতিয়া পাকিস্তানে আকৌ যুদ্ধবিৰতিৰ দৰে যিসমূহ কৌশল সেইবোৰ কৌশল অৱলম্বন কৰে ভাৰতক তেওঁলোকে মিছলিড কৰিবলৈ তেওঁলোকে চেষ্টা কৰে আৰু তাৰ পাছতে এনেদৰে ভাৰতক মিছলিড কৰা বুলি ভাবি লৈ তেওঁলোকে পুনৰ আক্ৰমণ চলাই দিয়ে তেওঁলোকে পুনৰ যুদ্ধবিৰতি উলংঘা কৰি দিয়ে এয়াই হৈছে পাকিস্তান আৰু পাকিস্তানৰ ড্ৰোন আপোনালোকে দেখিবলৈ পাইছে এয়া হৈছে জম্মুত এনেদৰে পাকিস্তানী ড্ৰোনে বিভিন্ন প্ৰান্তত আক্ৰমণ কৰাৰ চেষ্টা চলাইছে কিন্তু এই আক্ৰমণ ইতিমধ্যে ব্যৰ্থ হৈছে Li. Nhỏ lại à? Andra chu. Li. Podroka. Wala andra chu ya. প্ৰচণ্ড শব্দ এয়া শুনিবলৈ পাইছে আপোনালোকে বিস্ফোৰণৰ প্ৰচণ্ড শব্দ শুনিবলৈ পাইছে পাকিস্তানৰ এই ড্ৰোন ভূপতিত হৈছে পাকিস্তানৰ এই আক্ৰমণ ব্যৰ্থ হৈছে পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰিছে যুদ্ধবিৰতি তেওঁলোকে আহ্বান জনাইছিল যুদ্ধবিৰতি ডিজিএমঅ পাকিস্তানৰ যি ডিজিএমঅ ভাৰতৰ ডিজিএমক যোগাযোগ কৰিছিল যে ভাৰতে যুদ্ধবিৰতি ঘোষণা কৰিব লাগে যুদ্ধবিৰতিৰ যি চুক্তি সেই চুক্তি মানি ল'ব লাগে যুদ্ধবিৰতি মুঠতে যুদ্ধবিৰতি ল'ব লাগে কিন্তু পাকিস্তানৰ যি যুদ্ধবিৰতিৰ প্ৰস্তাৱ সেই প্ৰস্তাৱ ভাৰতে মানি ল'লে গ্ৰহণ কৰিলে ভাৰতে কিন্তু এয়া পাকিস্তানে আগফালেৰে যুদ্ধবিৰতি ঘোষণা কৰি পিছফালেৰে পুনৰ এতিয়া আক্ৰমণ কৰিছে বিশেষকৈ এলঅচিত পাকিস্তানে নিৰন্তৰভাৱে যুদ্ধবিৰতি উলংঘা কৰি আহিছে এলঅচিত যুদ্ধবিৰতি উলংঘা কৰা খবৰ আমি বিভিন্ন সময়ত আপোনালোকক দি আহিছোঁ কিন্তু এইবাৰ এলঅচিতে তেওঁলোক সীমাবদ্ধ নাথাকে এয়া ভাৰতৰ আকাশত দেখিবলৈ পোৱা গৈছে পাকিস্তানৰ ড্ৰোন আক্ৰমণ আৰু এটা ব্ৰেকিং নিউজ আহিছে এই মুহূৰ্তত পাকিস্তানৰ পেছোৱাৰত ভয়ংকৰ বিস্ফোৰণ পেছোৱাৰত ভয়ংকৰ গুলীচালনা আৰু বিস্ফোৰণ হোৱা বুলি জানিব পৰা গৈছে এতিয়া পাকিস্তানৰ পেছোৱাৰতো প্ৰৱেশ কৰিছে ভাৰতীয় সেনাই পাকিস্তানে যিহেতুকে যুদ্ধবিৰতি উলংঘা কৰিছে গতিকে ভাৰতীয় সেনা এতিয়া মনে মনে নাথাকে ভাৰতীয় সেনায়ো সমুচিত প্ৰত্যুত্তৰ দিব পাকিস্তানক ভাৰতীয় সেনা ইতিমধ্যে সষ্টম হৈ আছিল গতিকে জানিব পৰা গৈছে পেছোৱাৰত প্ৰৱেশ কৰিছে ভাৰতীয় সেনাই পাকিস্তানৰ পেছোৱাৰত ভয়ংকৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে ভয়ংকৰ গুলীচালনা আৰু বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে পাকিস্তানৰ পেছোৱাৰত কিছু সময় পাছতে হয়তো পুনৰ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে যিহেতুকে পাকিস্তানে ইতিমধ্যে যুদ্ধবিৰতি উলংঘা কৰিছে গতিকে পাকিস্তানক ইয়াৰ সমুচিত প্ৰত্যুত্তৰ দিবই লাগিব পাকিস্তানক ইয়াৰ সমুচিত প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ভাৰতীয় সেনা গতিকে পাকিস্তান পুনৰ আন এক সংকটৰ দিশে গৈ আছে নিজৰ ভৰিত নিজেই কুঠাৰ মাৰিছে পাকিস্তানে নিজৰ ভৰিত নিজেই কুঠাৰ মাৰা বুলিয়ে ক'ব লাগিব কাৰণ পাকিস্তানে বলে নোৱাৰি অৱশেষত বলে নোৱাৰি সামৰিক শক্তিৰে বলে নোৱাৰি বা যুদ্ধ বিগ্ৰহেৰে বলে নোৱাৰি পাকিস্তানে ভাৰতক যুদ্ধবিৰতিৰ যোগেৰে হ'লেও শান্ত কৰাৰ প্ৰয়াস চলাইছিল কিন্তু পাকিস্তানৰ সেই প্ৰয়াস পাকিস্তানে নিজেই ভংগ কৰিছে সেই প্ৰয়াস নিজে ব্যৰ্থ কৰিছে পাকিস্তানে যাৰ বাবে এতিয়া পাকিস্তানক সমুচিত প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ভাৰতীয় সেনা ইতিমধ্যে পাকিস্তানৰ বহুকেইখন ড্ৰোনৰ আক্ৰমণ ব্যৰ্থ হৈছে বহুকেইখন ড্ৰোন 8খনকে ড্ৰোন ইতিমধ্যে ভূপতিত হৈছে আৰু আকাশ মাৰ্গতে বহুকেইখন ড্ৰোনো
ধ্বংস কৰা হৈছে ভাৰতীয় সেনাই সমুচিত প্ৰত্যুত্তৰ দিছে আৰু পাকিস্তান এতিয়া অপেক্ষা কৰিব লাগিব পাকিস্তানৰ হয়তো পাকিস্তান হয়তো এবাৰ ধৰাশায়ী হৈ যাব আছে পাকিস্তানৰ সমুচিত উত্তৰ দিবলৈ এতিয়া সাজু হৈছে ভাৰত আৰু এলঅচিৰ 11টা স্থানত যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে এলঅচিত পাকিস্তানক যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতে 11টা স্থান এটা দুটা স্থান নহয় এলঅচিৰ 11টা স্থানত যুদ্ধবিৰতি উলংঘা কৰিছে পাকিস্তানে পাকিস্তানক যোগ্য প্ৰত্যুত্তৰ দিছে ভাৰতেও কিছু সময় পূৰ্বে অৰ্থাৎ সন্ধিয়া বিয়লি 5 বজাত এই যুদ্ধবিৰতি ঘোষণা কৰা হৈছিল কিন্তু 9 বাজুতেই পাকিস্তানে এয়া যুদ্ধবিৰতি উলংঘা কৰি দিলে ড্ৰোন আক্ৰমণ কৰিছে পাকিস্তানে এলঅচিৰ 11টাকৈ স্থানত পাকিস্তানে আক্ৰমণ কৰিছে পাকিস্তানে পুনৰ এতিয়া যুদ্ধৰ বাবে প্ৰৰোচিত কৰিছে ভাৰতক এনেদৰে প্ৰৰোচিত কৰা পৰিলক্ষিত হৈছে পাকিস্তানকো সমুচিত প্ৰত্যুত্তৰ দিছে ভাৰতে ড্ৰোন আক্ৰমণ কৰিছে পাকিস্তানে আৰু বাৰম্বাৰ পাকিস্তানে এনেদৰে যুদ্ধবিৰতি উলংঘা কৰি আছে পাকিস্তানৰ দেউলীয়া অৱস্থা তথাপিও পাকিস্তানৰ কোনো লাজ নাই পাকিস্তান নিৰ্লজ্জ হৈ পৰিছে পাকিস্তানে পুনৰ ভাৰতক ক্ষতিগ্ৰস্ত কৰিবলৈ আগবাঢ়িছিল কিন্তু পাকিস্তান নিজে এটা ক্ষতিগ্ৰস্ত হোৱাৰ দিশে ধাৱমান হৈছে পাকিস্তান নিজৰ দেশতে পাকিস্তানৰ অৱস্থা বেয়া নিজৰ দেশতে গৃহযুদ্ধত পাকিস্তান তথৈবচ হৈ আছে বলুচিস্তানে পাকিস্তানক বাৰম্বাৰ পাকিস্তানৰ সেনাৰ ওপৰত বাৰম্বাৰ আক্ৰমণ কৰি আহিছে বলুচিস্তানে ইতিমধ্যে পাকিস্তানৰ কেইবাখনো চহৰ দখল কৰাৰো খবৰ আহি পৰিছিল বিশেষকৈ যি কুৱেটা চহৰ বলুচিস্তানে দখল কৰা বুলিও জানিব পৰা গৈছিল আৰু তাৰ লগে লগে বলুচিস্তানে দিল্লীক আবেদন জনাইছিল যাতে বলুচিস্তানৰ উচ্চায়ুক্ত দিল্লীত স্থাপন কৰা হয় তেনেদৰে আহ্বান জনোৱা পৰিলক্ষিত হৈছিল গতিকে পাকিস্তান নিজৰ দেশৰ ভিতৰতে পাকিস্তানৰ তথৈবচ অৱস্থা তাই এতিয়া আকৌ সেই পাকিস্তানে ভাৰতক পুনৰ প্ৰৰোচিত কৰিছে যুদ্ধৰ বাবে ভাৰতে যুদ্ধবিৰতিৰ চুক্তি তেওঁলোকে মানি লৈছিল কিন্তু ভাৰতে যুদ্ধবিৰতি মানি ল'লেও এতিয়া পাকিস্তানে এনেদৰে ভাৰতক পুনৰবাৰ যুদ্ধৰ বাবে প্ৰৰোচিত কৰিছে এইবাৰ হয়তো পাকিস্তানৰ আৰু নিস্তাৰ নাই পাকিস্তান হয়তো শেষ হৈ যাব এইবাৰ পাকিস্তানে এনেদৰে বাৰম্বাৰ ভাৰতক প্ৰৰোচিত কৰি আহিছে ভাৰতক পাৰমাণৱিক যি আক্ৰমণ নিউক্লিয়াৰ এটেকৰ তেওঁলোকে পাকিস্তানে ভাবুকি প্ৰদান কৰি আহিছে আৰু ইফালে পাকিস্তানে নিজে যুদ্ধবিৰতিৰ বাবে আহ্বান জনায় এয়া দেখিবলৈ পাইছে পাকিস্তানে এতিয়া যুদ্ধবিৰতি পুনৰ উলংঘা কৰিছে এলঅচিৰ 11টা স্থানত পাকিস্তানে আক্ৰমণ কৰিছে পাকিস্তানকো অৱশ্যে যোগ্য প্ৰত্যুত্তৰে দিছে ভাৰতে কিন্তু এনেদৰে পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি ভাৰতক প্ৰৰোচিত কৰি আহিছে অৱশ্যে ইতিমধ্যে ভাৰতে পাকিস্তানক হকিয়াই থৈ দিছে যদিহে এইবাৰ কোনো ধৰণৰ আক্ৰমণ হয় পাকিস্তানৰ তৰফৰ পৰা বা যিকোনো পাকিস্তানৰ তৰফৰ পৰা হোৱা যিকোনো সন্ত্ৰাসবাদমূলক যদি যিকোনো কাৰ্যকে ভাৰতে যুদ্ধ বুলি ধৰি ল'ব গতিকে এয়া সময় পাকিস্তানক প্ৰত্যুত্তৰ দিয়া এয়া এতিয়া ভাৰতীয় সেনা পেশোৱাৰত সোমোৱা বুলি জানিব পৰা গৈছে পেশোৱাৰত ভাৰতীয় সেনাই ভয়ংকৰ আক্ৰমণ কৰিছে পেশোৱাৰত কেইবা স্থানতো গুলীচালনাৰ শব্দ শুনিবলৈ পোৱা গৈছে বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে এইবাৰ হয়তো নিস্তাৰ নাই পাকিস্তানৰ ইতিপূৰ্বেই দুগৰাকী মহিলা বায়ুসেনাৰ বিষয়াৰ নেতৃত্বত প্ৰথম যি সিন্দুৰ অপাৰেশ্যন সিন্দুৰ সেই অপাৰেশ্যন সিন্দুৰৰ অধীনত পাকিস্তানৰ 9টা স্থান বিধ্বস্ত কৰি পেলোৱা হৈছিল লগতে সেই যি আক্ৰমণ সেই আক্ৰমণত দুজনকৈ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী নিহত হৈছিল আৰু সেই সন্ত্ৰাসবাদী দুজন আছিল দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী আৰু বহুকেইটা সন্ত্ৰাসবাদী নিহত হৈছে সেই আক্ৰমণত কিন্তু সেই যি দুজন মোষ্ট ৱান্টেড সন্ত্ৰাসবাদী আছিল সেই দুজনেই নিহত হৈছে আৰু সেয়া সন্ত্ৰাসবাদীৰ জানাজাৰ দৃশ্য আপোনালোক সকলোৰে সন্মুখত আহিছিলে আপোনালোকে সকলোৱে দেখিবলৈ পাইছিলে জানাজা কিমান সন্মানে দিয়া হৈছিল সন্ত্ৰাসবাদীৰ জানাজা নজিৰবিহীন ঘটনা এনেধৰণৰ নজিৰবিহীন ঘটনা কেৱল পাকিস্তানতে ঘটে বাৰম্বাৰ কেৱল পাকিস্তানতে এনেধৰণৰ নজিৰবিহীন ঘটনা দেখিবলৈ পোৱা যায় পাকিস্তানত সন্ত্ৰাসবাদীৰ জানাজা সন্মানে তেওঁলোকে সম্পন্ন কৰে পাকিস্তানে ৰাষ্ট্ৰীয় মৰ্যাদাৰে পাকিস্তানৰ যি ৰাষ্ট্ৰীয় পতাকা সেই ৰাষ্ট্ৰীয় পতাকা গাত মেৰিয়াই সন্ত্ৰাসবাদীৰ মৃতদেহত মেৰিয়াই জানাজা সম্পন্ন কৰে আৰু সেই জানাজাত
উপস্থিত থাকিছিল হাজাৰ হাজাৰ লোক দেখিবলৈ পোৱা গৈছিল জানাজাটো সন্ত্ৰাসবাদী জানাজাটো পাকিস্তানৰ হাজাৰ হাজাৰ লোক উপস্থিত থাকে আনকি বহু সময়ত পাকিস্তানৰ বহু যি ভাৰতত বিভিন্ন সময়ত আটক হোৱা পাকিস্তানী সন্ত্ৰাসবাদীয়ে নিজেও আনকি স্বীকাৰ কৰিছে যে পাক সেনাৰ নেতৃত্বতে পাক সেনাৰ পৃষ্ঠপোষকতাতে পাকিস্তানত সন্ত্ৰাসবাদৰ প্ৰশিক্ষণ দিয়া হয় এনে ধৰণৰ বহু বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছিল খুদ পাকিস্তানৰ সন্ত্ৰাসবাদীয়ে গতিকে পাকিস্তানৰ এনে ধৰণৰ দুতলীয়া চৰিত্ৰ থাকিবই পাকিস্তানে যেহেতুকে দুতলীয়া চৰিত্ৰই আজিলৈকে গ্ৰহণ কৰি আহিছে দুমুখীয়া চৰিত্ৰই গ্ৰহণ কৰি আহিছে গতিকে পাকিস্তান সম্পূৰ্ণ বিশ্বাসৰ যোগ্য নহয় সেই কথা ভাৰতেও জানে গতিকে যদিও পাকিস্তানে যুদ্ধবিৰতিৰ বাবে আহ্বান কৰিছিল যদিও ভাৰতে যুদ্ধবিৰতিৰ ঘোষণা যে যুদ্ধবিৰতিৰ চুক্তি পাকিস্তানৰ যে আহ্বান সেই আহ্বানৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰিছিল সহমত প্ৰকাশ কৰিছিল তথাপিও কিন্তু ভাৰত প্ৰতি সময়তে হস্তম হৈ আছিল কাৰণ পাকিস্তানৰ কোনো বিশ্বাস নাই যিকোনো সময়তে পাকিস্তানে নিজৰ চৰিত্ৰ উদঙাই দিব আৰু এয়া যুদ্ধবিৰতি যি যুদ্ধবিৰতি ঘোষণা 4 ঘণ্টাও নহল পুৰা 4 ঘণ্টা নহওঁতে এনেদৰে পাকিস্তানে আৰম্ভ কৰি দিলে আক্ৰমণ জম্মুৰ আৰএছপুৰা অঞ্চলত এজন বিএছএফ জোৱান শ্বহীদ হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ পাক সীমান্তত গুলিয়াগুলিত মৃত্যু হৈছে এজন জোৱানৰ সীমান্তত শ্বহীদ হৈছে বিএছএফৰ উপ পৰিদৰ্শক মোহাম্মদ ইমতিয়াজ জোৱানজনে সাহসেৰে সন্মুখৰ পৰাই নেতৃত্ব দিছিল কিন্তু এইগৰাকী জোৱান ইতিমধ্যে শ্বহীদ হৈছে বুলি জানিব পৰা গৈছে ভাৰতৰ বাবে দুখবৰ ভাৰতৰ বাবে এটা খুব শোকাবহ খবৰ বুলি ক'ব লাগিব কাৰণ জম্মুৰ আৰএছপুৰা অঞ্চলত